Hello everyone, সকলকে স্বাগতম জনাইছো CSAP IS একাডেমিৰ APSC Prelims Crash Course আধুনিক ভাৰতৰ ইতিহাসৰ ক্লাছ নম্বৰ 4 লৈকে আজি আমাৰ আধুনিক ভাৰতৰ ইতিহাস মানে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি ক্লাছ নম্বৰ 4 যত আমি সোশিও-ৰিলিজিয়াছ মুভমেন্টছ বোৰৰ বিষয়ে পঢ়িবলৈ পাম তোমালোকে হয়তো যেতিয়া ৰুটিন দিয়া গৈছিল ৰুস্টাৰ তোমালোকৰ দিয়া গৈছিল তাত তোমালোকে পাইছিলা যে ক্লাছ নম্বৰ 4ত আমি সোশিও-ৰিলিজিয়াছ ৰিফৰ্মছ বা মুভমেন্টছৰ বিষয়ে আমি পঢ়িবলৈ পাম But মই আজিৰ এই ক্লাছটোত ল্যান্ড ৰিফৰ্মছ বিলাক ইনক্লুড কৰিছো as because মই তোমালোকক কথা দিছিলো যোৱা কালিনে যোৱা এটা ক্লাছত যে আমি সোশিও-ৰিলিজিয়াছ মুভমেন্টছ বিলাকৰ লগত আমাৰ ইম্পৰ্টেন্ট এটা পাৰ্ট ল্যান্ড ৰিফৰ্মছ বা ল্যান্ড ৰেভিনিউ সিস্টেমৰ বিষয়েও আমি পঢ়িবলৈ পাম যেতিয়া মই লৰ্ড কৰ্নৱালিছৰ বিষয়ে পঢ়াই আছিলো বা আমি যেতিয়া ডিসকাস কৰিছিলো তেতিয়া মই তোমালোকক কৈছিলো যে আমি ল্যান্ড ৰিফৰ্মছৰ বিষয়ে পঢ়িম এই ক্লাছটোত সো প্ৰতিশ্ৰুতিৰ দৰেই আজি আমি সোশিও-ৰিলিজিয়াছ মুভমেন্টছটো ডিসকাস কৰিমেই তাৰ লগতে আমি ল্যান্ড ৰেভিনিউ সিস্টেম বা ল্যান্ড ৰিফৰ্মছৰ বিষয়েও ডিসকাস কৰিম আৰু তাৰ লগতে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনবোৰ আমি চাম ইয়াৰ লগত জড়িত বা ইয়াৰ পৰা আহা ঠিক আছে আই হোপ তোমালোকে ভালে আছা মোৰ গা হিমান এটা ভাল পোৱা নাই যোৱা কালিৰ দৰে আছে আজি মাতটো অলপ বেছি বেয়া হৈছে যোৱা কালিতকে বাট হলেও যেহেতু আৰু আজি অলপ কাহে সাথ দিছে যোৱা কালি কাহ নাছিল যদিও আজি কাহও আৰম্ভ হৈছে বাৰু যে কি নহওক কিয় আমি যেহেতু প্ৰতিশ্ৰুতি দিয়া গৈছিল মই যেহেতু তোমালোকক অলৰেডি ৰুটিন দিয়াই গৈছে তো মই যদি আজি ক্লাছটো নকৰো যিমানলৈকে পাৰো মই সিমানলৈকে চেষ্টা কৰি আছো আজি যদি ক্লাছটো নকৰো পিছলৈ আকৌ এই ক্লাছটো মিলাবৰ কাৰণে অলপ বেয়া হৈ যাব বা তোমালোকৰো ৰিদমটো নোহোৱা হৈ যাব সেই কাৰণে যিমান পাৰো সিমান চেষ্টা কৰিছো মই আৰু আজি সেই চেষ্টাৰ ফলতে ক্লাছ নম্বৰ 4 মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি এট আধুনিক ভাৰতৰ ইতিহাস মই মোবাইলটো থৈ দিছো ঠিক আছে আমি পিছত ডিসকাস কৰিম যেতিয়া আমাৰ আজিৰ ক্লাছটো যেতিয়া আমি কৰিম অলমোস্ট 10:30 মানত যেতিয়া আমাৰ ক্লাছটো খতম হ'ব তাৰ পিছত আমি 5 মিনিট এটা তোমালোকৰ লগত ডিসকাস কৰিম মই তোমালোকৰ কুৱেৰিবোৰ লম বাকি যোনজন আহিছা গুড ইভিনিং এভৰিওয়ান সকলোকে মোৰ ফালৰ পৰা শুভ সন্ধিয়া আশা কৰো শুভ সন্ধিয়া মানে গাঁৱৰ ফালেতো ৰাতিয়ে হ'ল বাৰু সকলো শুভৰে হ'ল বাট আমাৰ এতিয়া যেটো আমি আৰম্ভই কৰিছো এইকাৰণে শুভ সন্ধিয়াৰে আৰম্ভ কৰিছো আজিৰ ক্লাছটো সো আপোনাৰ সপোন আমাৰ প্ৰতিশ্ৰুতি that is free APSC Prelims 2024-2025 crash course আধুনিক ভাৰতৰ ইতিহাস socio-religious reforms movements and land reforms class number 4 by মই ধনচাৰ অভিজিত ৰাজবংশী অসমৰ বৰ্ণিল ইতিহাসৰ যদি তোমালোকে হয়তো ইতিমধ্যে বহুতে অসমৰ বৰ্ণিল ইতিহাসখন পাইছা যত ইংলিছ আৰু অসমীয়া মাধ্যমত ইংলিছ মিডিয়ামতো মানে ইংলিছতো লিখা আছে আৰু অসমীয়াতো লিখা আছে এটা সাইডে ইংলিছত এটা সাইডে অসমীয়াত যিখন বুক আছে অসমৰ বৰ্ণিল ইতিহাস আসাম হিষ্ট্ৰি যিখন পঢ়িলে প্ৰিলিমছ আৰু মেইনছৰ কাৰণে তোমালোকে বেলেগ হয়তো চাব নালাগে আৰু লগতে সমগ্ৰ বিষয়ৰ ওপৰত আলোকপাত আৰু এখন বুক আছে যত মই যিখন বুকত এনশিয়েন্ট ইণ্ডিয়ান হিষ্ট্ৰি আছে মেডিয়েভল ইণ্ডিয়ান হিষ্ট্ৰি আছে মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰি আছে ইণ্ডিয়ান পলিটি আছে ইণ্ডিয়ান ইকনমিক্স আছে ইণ্ডিয়ান জিওগ্ৰাফি আছে আসাম হিষ্ট্ৰি আছে আসাম ইকনমি আছে আসাম আৰ্ট এণ্ড কালচাৰ আছে সো গোটেই বস্তুখিনি ইয়াত আছে সেইকাৰণে ইয়াৰ নাম সমগ্ৰ বিষয়ৰ ওপৰত আলোকপাত ক্লাস 6 পৰা 12 লৈ যিমানবোৰ এনসিআৰটি আছে তাৰ একদম লাগতিয়াল পইণ্টবোৰ ঠিক আছে সেইবোৰ সেই বুকখন সংকলন কৰা হৈছে যিবোৰ মোৰ হ্যান্ড ৰিটেন নোটস আছিল তাক মই বুক আকাৰে প্ৰকাশ কৰিছো সো সমগ্ৰ বিষয়ৰ ওপৰত আলোকপাতটো এতিয়া বাৰু তোমালোকৰ হয়তো বহুত ষ্টুডেন্টৰ মাজত আছে মেবি তোমালোকে কিনিছিলা যেতিয়া মই বুকখন সফট কপি একদম কম দামত এৰিছিলো 177 ত তো হয়তো মেবি বহুতৰ লগত আছে যদি আছে তোমালোকে তাৰ পৰা ৰিভিজন কৰিব পাৰিবা ওকে ফাইন বাট অসমৰ বৰ্ণিল ইতিহাস তোমালোকে মোৰ টেলিগ্ৰাম চেনেলত পাবা মোৰ টেলিগ্ৰাম চেনেলত তোমালোকে অসমৰ বৰ্ণিল ইতিহাস পাবা যিখন সফট কপি আছে আৰু এইখন কোড পাবা সেইখন তোমালোকে পাবা ধনচাৰ টেলিগ্ৰাম গ্ৰুপত তোমালোকে ধনচাৰ টেলিগ্ৰাম গ্ৰুপত পাবা যে সাৰ্চ কৰিবা ধনচাৰ বুলি নাপালে @abhizit বুলি সাৰ্চ কৰিলে তোমালোকে এই ধনচাৰ বুলি টেলিগ্ৰাম গ্ৰুপটো পাবা যত অলমোস্ট 12000 ষ্টুডেন্ট আমাৰ অলৰেডি আছে তাত তোমালোকে জয়েন হৈ কিনে পিন কৰাই আছে অসমৰ বৰ্ণিল ইতিহাসখন ডাউনলোড কৰি ল'ব পাৰা ওকে ফাইন সো আজিৰ এই ক্লাছটো আৰম্ভ কৰো বলা যাম আজিৰ ক্লাছটো আৰম্ভ কৰো আজিৰ এই সেশনত আমি কিহৰ বিষয়ে পঢ়িবলৈ পাম সোশিও-ৰিলিজিয়াছ ৰিফৰ্মছ মুভমেন্টছ আৰু ল্যান্ড ৰিফৰ্মছ প্ৰথমতে আমি সোশিও-ৰিলিজিয়াছ ৰিফৰ্মছ মুভমেন্টৰ বিষয়ে পঢ়িলো ইট ইজ ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট পাৰ্ট ফ্ৰম আধুনিক ভাৰতৰ ইতিহাস বিকজ ইয়াৰ পৰা বহুত বেছি কোৱেশ্চন আহে বিকজ ইয়াত আমি ডাঙৰ পাৰ্সোনালিটিজ চেৰিছমেটিক পাৰ্সোনালিটিজৰ বিষয়ে জানিবলৈ পাও ইয়াত আমি ডিফাৰেন্ট সোসাইটি বা সমাজৰ বিষয়ে পঢ়িবলৈ পাও ফৰ এক্সাম্পল ব্ৰাহ্ম সমাজ আৰ্য সমাজ তেওঁলোকৰ চিন্তাধাৰা কেনেকুৱা আছিল তাৰ বিষয়ে পঢ়িবলৈ পাও ওকে ফাইন ওকে প্ৰথমত যদি আমি চাও বাহ বহুত ধুনীয়া লাগিছে প্ৰথমত যদি আমি চাও তেতিয়ালে আমি গম পাও যে ব্ৰাহ্ম সমাজৰ কথা যদি মই ক'ব যাও মনত ৰাখিবা যে ব্ৰাহ্ম সমাজ was earlier known as আত্মীয় সভা বা আদি ব্ৰাহ্ম সমাজ ব্ৰাহ্ম সমাজৰ আগৰ নাম কি আছিল আত্মীয় সভা মন দিবা ব্ৰাহ্ম সমাজৰ আগৰ নাম আছিল আত্মীয় সভা বা আদি ব্ৰাহ্ম সমাজ আছিল
আৰু এই আত্মীয় সভাৰ আৰম্ভণি হৈছিল 1815 চনত কিমান চনত 1815 চনত বাট এই আত্মীয় সভা বা আদি ব্ৰাহ্ম সমাজকে পিছলৈ নতুন নামকৰণ কৰি কি দিয়া গ'ল ব্ৰাহ্ম সমাজ যাৰ আৰম্ভণি হৈছিল আগষ্ট 1828 ত কিমানত আগষ্ট 28 আগষ্ট 1828 the Brahmo Samaj was started in 28 August 1828 before Brahmo Samajৰ আগতে ইয়াক কি বুলি জনা গৈছিল it was known as আত্মীয় সভা ইয়াক কি বুলি জনা গৈছিল ধন আত্মীয় সভা বুলি জনা গৈছিল বা আদি ব্ৰাহ্ম সমাজ বুলি মই অলৰেডি তোমালোকক ক'লো যে 1815 চনত sati was abolished by William Hawkins and Raja Ram Mohan Roy in 1829 আৰু ব্ৰাহ্ম সমাজৰ আণ্ডাৰতে যেটো ব্ৰাহ্ম সমাজৰ সেই সময়ৰ লিডাৰ আছিল Raja Ram Mohan Roy তাৰপিছত যেতিয়া Raja Ram Mohan Roy ঢুকাল 1839 ত তেতিয়া Rabindranath Tagore দেউতাক Devendranath Tagore became the ruler sorry not ruler যেটো আমি ruler পঢ়ি আহিছো অলৰেডি আমি মাইসৰ কনফ্লিক্টৰ লৈকে এইবিলাক rulerৰ বিষয়ে পঢ়িলো সেইকাৰণে মোৰ ruler ওলাই গ'ল সো ruler নহয় লিডাৰ ঠিক আছে ব্ৰাহ্ম সমাজৰ লিডাৰ 1839 ত যেতিয়া Raja Ram Mohan Roy ঢুকাল তাৰ পিছত হৈছিল Devendranath Tagore আৰু তেখেতে তত্ত্বাই বোধিনী সভা বুলি নাম দিছিল ব্ৰাহ্ম সমাজক তাৰ পিছত যেতিয়া তেখেতৰ মৃত্যু হ'ল 1857 ত Keshav Chandra Sen became the leader of Brahmo Samaj so ইয়াৰ বিষয়ে আমি পঢ়িবলৈ পাম তাৰ আগতে মই তোমালোকক কওঁ যে Raja Ram Mohan Roy যোন লিডাৰ আছিল তেখেতৰ লগত লগ লাগি Lord William Bentinck তোমালোকে যদি গম পোৱা who is the first governor general of India it is Lord William Bentinck from third Charter Act 1833 হয় নহয় But তাৰ আগতে Lord William Bentinck Governor General of Bengal হৈ আছিল হয় নহয় আৰু এই Lord William Bentinckৰ লগত লগ লাগি Raja Ram Mohan Roy 1829 চনত কি কৰিলে সতী প্ৰথাটো বন্ধ কৰিলে কি প্ৰথা বন্ধ কৰিলে ধন সতী প্ৰথা বন্ধ কৰিলে sati system was abolished by William Bentinck and Raja Ram Mohan Roy in 1829 ঠিক আছে ধন I hope তোমালোকে বস্তুখিনি বুজি পাইছা নেক্সট যদি চাও আমি purpose of Brahmo Samaj aim আৰু perspective কি আছিল Brahmo Samajor aim aru perspective ki asil soa to overthrow the evil practices from society and to check the growth of Christianity in India. Amar Samajot jiman beya prothabur ase amar Samajot jiman beya prothabur ase for example sati system dowry system thik ase child marriage to enekwa dhoroner evil practice boli koise jibur samajik jibur protha asil jibur ami mani cholibo lage jibur bhal nohoy amar Samajor karone tenekwa evil practice burok পঠাই দিয়া বা ওভাৰথ্ৰো কৰা গুছাই দিয়া ঠিক আছে সমাজৰ পৰা আৰু তাৰ লগতে ইণ্ডিয়াত খ্ৰীষ্টিয়ানিটিৰ গ্ৰোথ চেক কৰা মানে খ্ৰীষ্টিয়ানিটিক বা খ্ৰীষ্টিয়ান ধৰ্মক কি কৰা স্প্ৰেড কৰা these are the main reason or aim and perspective of Brahmo Samaj teaching and principle of Brahmo Samajor teaching আৰু principle কি Brahmo Samajor it condemned the image worship and against caste system image worship যাক আমি অলসো কব পাৰো যে মূৰ্তি পূজা ঠিক আছে image worship মানে ইয়াক আমি idol worship বুলিও অলমোস্ট কব পাৰো image worship ঠিক আছে image worship condemn কৰিছিল তেওঁলোকে অমান্য কৰিছিল image worship তেওঁলোকে মানা নাছিল তাৰ লগতে caste systemকো তেওঁলোকে অমান্য কৰিছিল বা caste systemকো তেওঁলোকে মানা নাছিল it stood for universal tolerance universal tolerance of তেওঁলোকে মানিছিল বা তেওঁলোকে থিয় হৈছিল universal tolerance ৰ পক্ষত and respect for all religious and scripture আৰু তেওঁলোকে সকলো ধৰ্মকে সমানে সন্মান দিছিল these are the teaching and principle of Brahmo Samaj ঠিক আছে নেক্সট যদি চাও আমি দেখিবলৈ পাম যে it believed in the unity of God and immortality of soul immortality হ'ব লাগিছিল immortality of the soul so it believed the unity of God কি হ'ব লাগিছিল immortality হ'ব লাগিছিল immortality of soul so it believed in the unity of God and immortality মানে ই ভাবিছিল যে যিমানেই ধৰ্ম যদিও সকলো ধৰ্মকে বিশ্বাস কৰিছিল বা সকলো ধৰ্মকে সমান চকুৰে চাইছিল ব্ৰাহ্ম সমাজে তেখেতসকলে ভাবিছিল যে আৰু তেখেতসকলে বিশ্বাস কৰিছিল যে সকলো ধৰ্মতে যিমানবোৰ ভগৱান আছে গোটেইবোৰ ভগৱান সেমেই হয় so they believed in the unity of God and immortality of soul আত্মাৰ যে মৃত্যু নাই তাৰ ওপৰত তেওঁলোকে বিশ্বাস কৰিছিল it advocated universal brotherhood and honesty আৰু কিহৰ ওপৰত তেওঁলোকে বিশ্বাস কৰিছিল universal brotherhood আৰু honesty ৰ ওপৰত তেওঁলোকে বিশ্বাস কৰিছিল
Next যদি চাও আমি Raja Ram Mohan Roy is from Bengal. Raja Ram Mohan Roy কৰ পৰা আছিল বেংগলৰ পৰা আছিল and he was known as the father of Indian Renaissance. Indian Renaissance or father বুলি জনা যায় কাক Raja Ram Mohan Roy. This is one of the most important question or part of this Brahmo Samaj. The father of Indian Renaissance বুলি কাক জনা যায় Raja Ram Mohan Roy. তাৰ লগতে আৰু এটা নামেৰে তেখেতক জনা যায় he is also regarded as a prophet of Indian nationalism. Prophet of Indian nationalism বুলি কাক জনা যায় Raja Ram Mohan Roy জনা যায় two important newspaper edited by Raja Ram Mohan Roy দুখন important newspaper Raja Ram Mohan Roy edit কৰিছিল দুখন important newspaper edit কৰিছিল Raja Ram Mohan Roy এখন হল Sambat Kaumudi কি হল Sambat Kaumudi যিখন বেংগলী ভাষাত লিখা হৈছিল আৰু এখন হৈছিল Miratul Akbar যিখন পাৰ্চিয়ান ভাষাত লিখা গৈছিল so these two newspaper was edited by Raja Ram Mohan Roy Devendranath Tagore is the head of the Brahmo Samaj after the death of Raja Ram Mohan Roy. I have already told about it. 1839, Devendranath Tagore became the head of Brahmo Samaj after the death of Raja Ram Mohan Roy. ঠিক আছে Brahmo Samaj is known as Brahmo Samajক কি বুলি জনা গৈছিল তাত্তাই বদনী সভা বুলি জনা গৈছিল Raja Ram Mohan Roy মৃত্যুৰ পিছত আৰু এই তাত্তাই বদনী সভা নামটো কোনে দিছিল it was the founder was Devendranath Tagore in 1839 মই আৰম্ভণিতে তোমালোকক কৈছিলো দুখন নিউজপেপাৰ এডিট কৰিছিল Devendranath Tagoreও দুখন নিউজপেপাৰ এডিট কৰিছিল এখন আছিল তাত্তাই বদনী পাঠশালা আৰু এখন আছিল তাত্তাই বদনী পত্ৰিকা ঠিক আছে তাত্তাই বদনী পত্ৰিকা আৰু তাত্তাই বদনী পাঠশালা আৰু Devendranath Tagoreৰ মৃত্যুৰ পিছত মই অলৰেডি তোমালোকক কৈছো যে 1857 ত Brahmo Samaj was joined by Keshav Chandra Sen not মৃত্যু but আমি Devendranath Tagoreৰ পিছত বুলি ক'ব পাৰো যে Devendranath Tagoreৰ মৃত্যুৰ পিছত Devendranath Tagoreৰ পিছত Brahmo Samajক কোনে জয়েন কৰিলে বা কোন লিডাৰ হল Brahmo Samajৰ the leader was Keshav Chandra Sen তো I hope তোমালোকে এই বস্তুখিনি বুজি পাইছা Brahmo Samajৰ পৰা I hope তোমালোকে Brahmo Samajৰ বস্তুখিনি বুজি পাইছা what were the aim what are the teaching তো টিচিং কি আছিল Brahmo Samajৰ aim and perspective কি আছিল Brahmo Samajৰ আগৰ নাম কি আছিল তাৰ বিষয়ে আমি গম পালো আৰু Raja Ram Mohan Royৰ মৃত্যুৰ পিছত Devendranath Tagore যেতিয়া Brahmo Samajৰ হেড হল তেখেতে Brahmo Samajত কি চেঞ্জ কৰিলে ইয়াৰ বিষয়ে আমি চালো এতিয়া যদি চাও Keshav Chandra Sen যেতিয়া হেড হৈছিল Brahmo Samajৰ in 1857 he supported Keshav Chandra Sene কি সাপোর্ট কৰিছিল very important এই স্লাইডটো এই কাৰণে ইম্পৰ্টেন্ট মই তোমালোকক কৈ আছো কিয় ইম্পৰ্টেন্ট এবাৰ যেতিয়া এই স্লাইডটো কমপ্লিট হৈ যাব removal of parda system কি parda systemৰ removal বুলি কৈছে removal of child marriage নামানে child marriage অমান্য কৰিছিল যে আমি child marriage নামানো আমি বাল্য বিবাহত মান্তি নহও বুলি কৈছিল Keshav Chandra Sene wanted to introduce widow remarriage introduce কৰিব কৈছিল তোমালোকে গমে পোৱা যে widow remarriage bill 1856 ৰ ফলে এক্ট হৈছিল যাৰ পিছত বম্বে প্ৰথমবাৰৰ কাৰণে ইমপ্লিমেন্ট হৈছিল ঠিক আছে তো we wanted to introduce widow remarriage মানে বিধৱা মহিলাসকলে যে ৰিমেৰিজ কৰিব পাৰে তাৰ ওপৰত বিশ্বাস কৰিছিল আৰু Keshav Chandra সাপোৰ্ট কৰিছিল widow remarriage abolition of polygamy abolished হ'ব লাগে এজন মানুহে যে বহুত কেইজন বিয়া পাতে polygamy টো কি হ'ব লাগে abolished হ'ব লাগে বা বন্ধ হ'ব লাগে encouraging education for women আৰু মহিলাসকলক encouraging education for women মহিলাসকলৰ শিক্ষাত বেছি গুৰুত্ব দিব লাগে বুলি Keshav Chandra Sene বিশ্বাস কৰিছিল এতিয়া মই কওঁ যে কিয় এই স্লাইডটো ইম্পৰ্টেন্ট বুলি কৈছো মই তোমালোকে যিমানেই সমাজ বা সোসাইটি আমি যিমানেই পঢ়িম ম্যাক্সিমাম সোসাইটিত তোমালোকে যদি একো নাজানা ন তেতিয়াও তোমালোকে মনত ৰাখিবা যে যিবোৰ মানে ফিচাৰ্স আছিল যিবোৰ তেওঁলোকে সাপোৰ্ট কৰিছিল অলমোস্ট গোটেইবোৰ বস্তু সেমেই হয় এতিয়া removal of child marriage তোমালোকে গোটেইবোৰতেই পাবা removal of child marriage wanted to introduce widow remarriage they support widow remarriage ঠিক আছে এই বস্তুটো তোমালোকে সকলোতেই পাবা encouraging education for women গোটেইবোৰ সোসাইটিয়ে এই বস্তুটো সাপোৰ্ট কৰিছিল যে মহিলাসকলৰ শিক্ষাত গুৰুত্ব দিব লাগে ঠিক আছে সো এনেকুৱা ধৰণৰ সো সেই কাৰণে এই স্লাইডটো ইম্পৰ্টেন্ট বুলি মই কৈছো বিকজ এই স্লাইডটো যিমানখিনি বস্তু দেখিছা যিমানবোৰ তুমি আমি যেতিয়া নেক্সট গৈ যেতিয়া যিমান সমাজ পঢ়িম যিমান আমি সোসাইটিৰ বিষয়ে পঢ়িম গোটেইবোৰতে আমি গম পাম যে দে সাপোৰ্টেড এবিলা ঠিক আছে removal of child marriage one সেমেই হয় অলমোস্ট তো নাজানিলেও তোমালোকে এই বস্তুখিনি লিখিব পাৰিবা আৰু সেই বিশ্বাসতে মই তোমালোকক কৈছো যে এই স্লাইডটো তোমালোকৰ বহুত ইম্পৰ্টেন্ট
The SSC. Sir, please complete ethics series. Ethics series to complete মানে এতিয়াতো বাৰু এতিয়া কেনেকে কমপ্লিট কৰিম মই প্ৰিলিমছ টু যোৱাৰ পিছত অবভিয়াছলি ethics series কমপ্লিট কৰিম ethicsত 4-5টা লেকচাৰ আছে বাট তাৰ পিছততো মই টেষ্ট যেটো আমাৰ মেইনছ বেটছ আছিল মেইনছৰ যেটো বেটছ আছিল আৰু সেই মেইনছৰ বেটছৰ পৰাও বেঞ্চৰ বেটছত কৰাব লগা হ'ল মই ethics সেই কাৰণে সেইফালে ইউটিউবত ethicsটো বন্ধ হৈ থাকিল আৰু মই মেইনছৰ যেটো বেটছ আছিল আমাৰ এইবাৰৰ যেটো মেইনছৰ বেটছ ৰিজাল্টটো যে দিলে তো তাত পঢ়াব লগা হৈছিল এনেকুৱা ষ্টুডেন্ট বহুত আছে জনে স্পেশাল থ্যাঙ্কস দিছে মোক গ্ৰুপত বহুত ভাল লাগিছে এই বস্তুটো যোৱা কালিয়ে পাইছিলো মই যে এথিক্সৰ কাৰণে আৰু মই এইটো গ্যাৰান্টি দিছো তোমাক যে এথিক্স যেটো সাবজেক্ট আছে ন এথিক্স সাবজেক্টটো তুমি বেলেগত বিচাৰি নাপাবা ইউটিউবত যেতিয়া মই এথিক্স খিনি পঢ়াম যেতিয়া মই আজিলৈকে অফলাইন ষ্টুডেন্টক মই এই বস্তুখিনি কওঁ মোক কেৱল অলমোস্ট 25টা 1 ঘণ্টাৰ লেকচাৰ লাগে 25টা 1 ঘণ্টাৰ লেকচাৰত এথিক্সত মই তোমালোকক A to Z কমপ্লিট কৰাম উইথ এক্সাম্পল উইথ কোটেশন গোটেইবোৰ বস্তু এথিক্সত A to Z আৰু এথিক্সত তোমালোকে গোটেই বস্তু জীৱনত মানে তুমি খোজকাৰি গৈ থাকিলে এথিক্সত কথা কবা কথা মানে এথিক্সৰ ভাষাত কথা কবা হবা এনেকুৱাকে আমি এথিক্স পঢ়িম একেলগে নিশ্চয় মই কৰিম বাট কথাটো হ'ল কি এতিয়া আমি প্ৰিলিমছত যেটো আৰম্ভণি কৰিছো সেইকাৰণে এথিক্সটো আমি অলপ দূৰত থৈ দিছো এতিয়া সিসেটৰ ক্লাস হ'বনে স্যাৰ অবিয়াসলি হ'ব সিসেটৰ ক্লাস যদি মই পাৰো তো অবিয়াসলি তোমালোকৰ ম্যাথছ আৰু ৰিজনিংৰ ভিতৰত মেবি ম্যাথছ বা ৰিজনিংটো এটাতো মই আনিমেই তোমালোকৰ কাৰণে বাট যদি মই সময় নাপাও যদি সময় পাও তো দুটাই আনিলো ম্যাথছ আৰু ৰিজনিং দুটা পাৰ্টি যদি সময় নাপাও তেতিয়ালে মেবি ৰিজনিং বা ম্যাথছৰ কিবা এটা পোৰশন একেলগে আমি পঢ়িম ঠিক আছে সিসেটত ওকে এনকাৰেজিং এডুকেশ্যন ফৰ ওমেন নেক্সট মই এনেকুৱাকে যদি থাকো ন তোমালোকে যদিও অকৱাৰ্ড ফিল কৰিবা বাট মোক বেয়া নাপাবা মোৰ কাহ চৰ্দি গোটেইবোৰ বস্তু হৈছে 3 দিন মান হ'ল আজিতো বাঢ়িছে তো প্ৰাৰ্থনা সমাজ 1867 very important প্ৰাৰ্থনা সমাজ 1867 সোয়া এই সমাজখন স্টাৰ্ট হৈছিল মহাৰাষ্ট্ৰ প্ৰাৰ্থনা সমাজখন ক'ত স্টাৰ্ট হৈছিল মহাৰাষ্ট্ৰ some of the important followers of প্ৰাৰ্থনা সমাজৰ কেইজনমান important followers ৰ নাম কৈছে ইয়াত নামদেৱ তুকাৰাম ৰামদাস these are the important followers তাৰ লগতে কিছুমান ডাঙৰ ডাঙৰ মানুহেও প্ৰাৰ্থনা সমাজ যাৰ আৰম্ভণি মহাৰাষ্ট্ৰত হৈছিল 1867 চনত প্ৰাৰ্থনা সমাজ তাত কিছুমান লিডাৰ্স আছিল এই সমাজখনৰ ফৰ এক্সাম্পল আমি যোৱা ক্লাছত পঢ়িছিলো জাস্টিস ৰাণাদেৰ কথা হয় নহয় আমি জাস্টিস ৰাণাদেৰ কথা যোৱা ক্লাছত পঢ়িছিলো মই তোমালোকক কৈছিলো দেন আৰজি ভান্ডাৰকাৰ দেন জিকে গোখলে গোপাল কৃষ্ণ গোখলে পলিটিক্যাল গুৰু যোৱা ক্লাছত আমি যেতিয়া এস্টাবলিশমেন্ট অফ আইএনসি বা ব্যাকগ্ৰাউন্ড অফ আইএনসি পঢ়ি আছিলো যোৱা ক্লাছত তেতিয়া আমি জিকে গোখলে বা গোপাল কৃষ্ণ গোখলে বিষয়ে মই তোমালোকক জনাইছিলো ঠিক আছে তো জাস্টিস ৰাণাদে দিজ আৰ দা লিডাৰ্স অফ অফ প্ৰাৰ্থনা সমাজ এতিয়া যদি তোমালোকে ইয়াত চোৱা অবজেক্টিভ অফ প্ৰাৰ্থনা সমাজ তোমালোকে দেখিবা যে মই যে কৈছিলো কেশৱ চন্দ্ৰ সেন সাপোৰ্টেড তাৰ কিছুমান পইণ্ট তোমালোকে দেখিবা ইয়াত মই সেই কাৰণেই কৈছিলো যে অলমোস্ট পইণ্টবোৰ সেম হয় তো তোমালোকে যদি কেতিয়াবা একো নাজানাও ন সমাজৰ যদি কিবা এটা কোৱেশ্চন আহে যিকোনো এখন সোসাইটিৰ কোৱেশ্চন আহিল তোমালোকে যদি একো নাজানাও ন তোমালোকে এই বস্তুখিনি মনত ৰাখিবা যে অলমোস্ট সেম হয় গোটেইখিনি ডিসএপ্ৰুভেল অফ কাষ্ট সিস্টেম আমি নামানো ইন্ট্ৰোডাকশন অফ উইডো ৰিমেৰিজ মই কৈছিলো উইডো ৰিমেৰিজৰ ইন্ট্ৰোডাকশন ঠিক আছে then encouragement of education for women তাতো আছিল মই কৈছিলো abolition of child marriage মই কৈছিলো it strive for adult education and help the orphan কিছুমান ইউনিক পাবা এটো এটা ইউনিক হয় যে প্ৰাৰ্থনা সমাজে কি কৰিছিল প্ৰাৰ্থনা সমাজে it strive for adult education আৰু orphan বিলাকক সহায় কৰিছিল it started a depressed class mission to look after the condition of the depressed class in the society depressed class mission বুলি এটা মিশন লঞ্চ কৰিছিল যাৰ মেইন এইম আছিল যে আমাৰ সমাজত যিবোৰ ডিপ্ৰেসড ক্লাস সেকশন আছে সেই সেকশনবোৰৰ জীৱনশৈলী বা জীৱনটো কেনেকুৱা ধৰণে চলিছে ঠিক আছে সমাজত কেনেকুৱা ধৰণে তেওঁলোকৰ কন্ডিশন লিভিং কন্ডিশন কেনেকুৱা তাৰ বিষয়ে অৱগত হোৱা they started a newspaper called সুবোধা পত্ৰিকা very important remember প্ৰাৰ্থনা সমাজৰ আন্ডাৰত এখন নিউজপেপাৰ ষ্টাৰ্ট হৈছিল নাম আছিল সুবোধা পত্ৰিকা কি নাম আছিল ধন নাম আছিল সুবোধা পত্ৰিকা কিহা পঢ়িবা আহিছ নেকি চোৱা ক্লাছ চোৱা শুনা কিছুমান এনেকুৱা মানুহ থাকে যোন সিৰিয়াছ লোৱা বা ছোৱালী যোনে এক্সপিৰিয়েন্স হয় সিৰিয়াছ ভালদৰে ফলো কৰি আছে ক্লাছ চাইছো মানে আমি ক্লাছে চাইছো যদি কিবা এটা কুৱেশ্যন সুধো মই তেতিয়া তোমালোকে ইয়াৰ এনসাৰ দিবা আৰু যদি তোমালোকৰ কিবা কুৱেশ্যন থাকে তেতিয়া তোমালোকে এনসাৰ দিবা বাকি যিকোনো ধৰণৰ কথা এতিয়া মই অলৰেডি তোমালোকক কৈছো
মই অলৰেডি তোমালোকক কৈছো যে মই মোবাইল নাচাওঁ এতিয়া ঠিক আছে মই এতিয়া মোবাইল নাচাওঁ মই যেটো পঢ়াত আমি যেটো আমাৰ সময় বহুত কম আমি 8টা ক্লাছত মডাৰ্ণ ইউনিভাৰ্চিটি কমপ্লিট কৰিব লাগিব তোমালোকৰ A to Z মই শিকাম বুলি মই এটা আশা ৰাখিছিলো তো এই বস্তু ৰাখিছিলো নহয় ৰাখি আছো এতিয়াও আৰু পিছলৈ ৰাখি থাকিম তো মই এতিয়া মোবাইল নাচাওঁ তোমালোকৰ যেটো তোমালোক পঢ়ি আছা তোমালোক পঢ়ি থাকা যেতিয়া ক্লাছ শেষ হোৱাৰ পিছত 1.5 ঘণ্টামান পিছত যেতিয়া আমি একেলগে 5 মিনিটৰ কাৰণে আহিম তেতিয়া তোমালোকে নিজৰ মনৰ কথাবোৰ ক'বা বাৰু ধন্যবাদ যাৰ চিন্তা তোমালোকে চিন্তা কৰিছা বা কিবা কৈছা মোক বা মোক কিবা এটা গাইড কৰিবলৈ চেষ্টা কৰিছা বাৰু ধন্যবাদ বাট এতিয়া আমি ক্লাছটো চোৱা নেক্সট যদি চাও আৰ্য সমাজ আমি ইয়াৰ আগৰটো চালো নাই obviously সুবোধা পত্ৰিকা আৰ্য সমাজৰ আৰম্ভণি 1875 ৰিমেম্বাৰ 1875 ত আৰ্য সমাজৰ আৰম্ভণি 1875 ত আৰ্য সমাজৰ আৰম্ভণি তুমি কোৱাচোন যে ভাৰতত what is the name of the first artificial satellite of India ভাৰতৰ প্ৰথম আৰ্টিফিশিয়াল স্যাটেলাইটৰ নাম কি it is ক'ব পাৰিবা কোনোবাই মোক ক'ব পাৰিবা এতিয়া কোৱা মই 1 মিনিট এটা তোমালোকক দিছো এতিয়া মোক কোৱা কি হয় আৰ্টিফিশিয়াল স্যাটেলাইটৰ নাম Saifuddin, very good. They established night school for the poor and widows' home. Very good. Can anyone tell me? Kono kobo pariba? Yes, Aryabhatta. Very good. 1975. AR1. Tomar mo baki agor naam to noko baru. AR1. All India rank 1. So 1870. Sorry. 1875 bili kola niki. Yes, 1975. Ole 1875 kola niki. 1975 Aryabhatta. Etu keneke monot rakhiba so 100 বছর পুরা পুরি 100 বছর 100 years 1975 Aryabhatta first artificial satellite চোৱা Arya Samajor আৰম্ভণি চোৱা Dayanand Saraswati was the founder কোন আছিল founder Arya Samajor Dayanand Saraswati was the founder of the Arya Samaj Dayanand Saraswati introduced a slogan এটা slogan দিছিল Dayanand Saraswati যেটো already examত বহুত কেইবাৰ আহিছে যে go back to Vedas লৈ উভতি যাও বলা মানে Vedic periodৰ সময়লৈ উভতি যাও বলা that is the slogan given by Dayanand Saraswati Swami Dayanand Saraswati he was a scholar of Sanskritor scholar আছিল এতিয়া চোৱা teaching of Swami Dayanand Saraswati teaching কি আছিল Swami Dayanand Saraswati condemn the idol worship and caste system idol worship বা মূৰ্তি পূজাত তেখেতে বিশ্বাস কৰা নাছিল আৰু caste systemক তেখেতে বিশ্বাস কৰা নাছিল believed in oneness of God এটা এজনে ভগৱান আছে বা ভগৱান সকলো একেই oneness of Godত বিশ্বাস কৰিছিল started and stood for the female education and widow remarriage obviously same হয় যোৱা জীৱ সোসাইটি বা সমাজত আমি যিখিনি বস্তু পাইছিলো teaching of এই same হয় ইয়াত বস্তুখিনি যে stood in the favor of female education favor থিয় হৈছিল আৰু তাৰ লগতে supported widow remarriage of support কৰিছিল this is the teaching of Swami Dayanand Saraswati ঠিক আছে next যদি চাও আমি before the name of Swami Dayanand Saraswati he was known as very important a question to 2020 prelims ত আহিছিল সাগে মোৰ এনেকুৱা লাগি আছে 2020 prelims ত আহিছিল এই কোৱেশ্চনটো before the name of Swami Dayanand Saraswatiৰ আগত তেখেতৰ যেটো নাম Swami Dayanand Saraswati তাৰ আগত তেখেতৰ নাম কি আছিল মনত ৰাখিবা মূল শংকৰ কি আছিল মূল শংকৰ তেখেতৰ আগৰ নাম কি আছিল মূল শংকৰ and born in Kathiawar 1824 ত জন্ম হৈছিল very important Swaraj and Swadeshi this important term is introduced by Swami Dayanand Saraswati Swaraj and Swadeshi এই টার্ম দুটা কোনে ইন্ট্রোডিউস কৰিছিল Swami Dayanand Saraswati ইন্ট্রোডিউস কৰিছিল ঠিক আছে নেক্সট যদি চাও Theosophical Society 1875 ৰ পৰা 1879 so 1875 ৰ পৰা 1875 ত মই হিদিনা তোমালোকক কৈছিলো Theosophical Society কিবা এটা word আউটে মই Theosophical Society বিষয়ে কৈছিলো যে 1875 ত USA Theosophical Society আৰম্ভ হৈছিল আৰু USA Theosophical Society কোনে বনাইছিল it is by Madam Blavatsky and Cornell Olcott but India Theosophical Society আৰম্ভ কৰিছিল 1889 ত কোনে the Irish woman Annie Besant the society actually first started by Madam Blavatsky Madam Blavatsky and Cornell Olcott in New York. In India, it is formed by Annie Besant. She was actually an Irish woman in 1889.
She believed in Vedas and Upanishads. Upanishad কিমানখন আছে তোমালোকে এনশিয়েন্ট হিষ্ট্ৰী পঢ়িলে গম পাবা there are 108 Upanishads বাট যদি গুগলত কৰা গুগলত 200 পাবা এনশিয়েন্ট হিষ্ট্ৰীত সুধিবা কিয় 200 আৰু 108 তুমি বুকত চাবা 108 পাবা তুমি গুগলত চাবা 200 পাবা তাৰ ৰিজন আছে যেতিয়া এনশিয়েন্ট হিষ্ট্ৰী পঢ়িম তেতিয়া She believed in Vedas and Upanishads. She adopted India as her own land. India নিজৰ land বুলি ভাবিছিল ঠিক আছে She protested against child marriage. So, child marriage or against the protest কৰিছিল Jutul. She protested against child marriage and started a central school at Banaras. Started a central school at Banaras. She protested against child marriage. Child marriage or against protest child marriage or against the protest কৰিছিল যে child marriage হ'ব নালাগে আৰু Banarasৰ এখন central school আৰম্ভ কৰিছিল আনি বেসান্তে The New India was the journey started by Ani Besant যদি আমি ইয়াক চাও যে 1916 ত হোম রুল মুভমেন্ট দিছিল তোমালোকে জানা নাই হোম রুল মুভমেন্ট যদি জানা মই তথাপিও শুনি লোৱা হোম রুল মুভমেন্ট 1916 ত হোম রুল মুভমেন্ট হৈছিল কি হৈছিল হোম রুল মুভমেন্ট হৈছিল 1916 ত হোম রুল মুভমেন্ট 1916 ত হৈছিল But মনত ৰাখা যে হোম রুল মুভমেন্ট যে আমি যে শুনো আমি যে পঢ়ি আহিছো যে হোম রুল মুভমেন্ট was started by Bal Gangadhar Tilak and Ani Besant but exactly তেনেকুৱা নাছিল হোম রুল মুভমেন্ট বুলিয়ে এটা মুভমেন্ট আৰম্ভ কৰি দিয়া নাছিল Bal Gangadhar Tilak আৰু Ani Besante হোম রুল মুভমেন্টৰ দুটা ভাগ আছিল কি আছিল ধন হোম রুল মুভমেন্টৰ দুটা ভাগ আছিল প্ৰথমটো আছিল এটা আছিল হোম রুল লীগ যেটো আৰম্ভ কৰিছিল পিছৰটো হোম রুল লীগে আছিল এটা হোম রুল লীগ আৰম্ভ কৰিছিল কোনে এটা হোম রুল লীগ আৰম্ভ কৰিছিল প্ৰথমতে Bal Gangadhar Tilak BGT আৰু যেটো ইয়াৰ 5 মাহ পিছত after 5 month আমি ইয়াত লিখিব পাৰো যে after 5 month Home Rule League আকৌ এটা Home Rule League start কৰিছিল Ani Besante কোনে কৰিছিল Ani Besante কৰিছিল এতিয়া চোৱা কথাটো হল কি প্ৰথমতে তো 5 মাহ আগত হোম রুল লীগ স্থাপন কৰিলে বিজিটিয়ে হোম রুল লীগ 5 মাহ পিছত স্থাপন কৰিলে বা আৰম্ভ কৰিলে Ani Besante এটা মেইন কথাটো হল যে এই দুয়োটা হোম রুল লীগ আৰম্ভ হৈছিল 1916 ত আৰু দুয়োটাৰ মোটিভ সেম আছিল আৰু সেই কাৰণে পিছলৈ কি কৰা গল যে এই দুয়োটা হোম রুল লীগ একলগ কৰি কি কৰি দিয়া গল হোম রুল মুভমেন্ট কৰি দিয়া গল কি কৰি দিয়া গল হোম রুল মুভমেন্ট কৰি দিয়া গল এতিয়া কথাটো হল যে এই Ani Besant যে আছিল Ani Besante দুখন ম্যাগাজিন উলিয়াইছিল দুখন ম্যাগাজিন বা জার্নাল উলিয়াইছিল এখন আছিল দ্য নিউ ইন্ডিয়া দাতু নালাগে বাৰু নিউ ইন্ডিয়া আৰু এখন আছিল কমন এখন কি আছিল কমন ইয়াৰ অৰিজিনাল নাম কমন নহয় আমি এনে কমন বুলি পঢ়ো আমি এনেই পঢ়ো কমন বুলি কমন তো হয় বাৰু ইয়াৰ ফুল নেম কি জানা নাই কমন হুইল তো দুখন ম্যাগাজিন বা জার্নাল দুখন জার্নাল উলিয়াইছিল Ani Besante এখন আছিল নিউ ইন্ডিয়া আৰু এখন আছিল এখন আছিল নিউ ইন্ডিয়া আৰু এখন আছিল কমন হুইল সো এতিয়া চোৱা নিউ ইন্ডিয়া সেই কাৰণে মই এইখিনি বস্তু কৰো নিউ ইন্ডিয়াৰ কথা আহিছিল ন যে Ani Besante স্টার্ট কৰিছিল নিউ ইন্ডিয়াৰ লগত এটা বস্তু কনফিউজ নহবা এখন আছে ইয়ং ইন্ডিয়া আৰু নিউ ইন্ডিয়া জার্নাল লগত কনফিউজ নহবা ইয়ং ইন্ডিয়া আৰম্ভ কৰিছিল আমাৰ বাবু গান্ধী আৰম্ভ কৰিছিল ইয়ং ইন্ডিয়া আৰু Ani Besante নিউ ইন্ডিয়া কৰিছিল এই দুটাৰ মাজত কনফিউজ নহবা ঠিক আছে Home rule movement was started by Ani Besant and Bal Gangadhar Tilak in 1960 মই এই বুজাই দিলো যে আমি পঢ়িবলৈ এনেকৈ পাও যে হোম রুল মুভমেন্ট স্টার্ট কৰিছিল Ani Besant আৰু Bal Gangadhar Tilak বাট এক্স্যাক্টলি কি আছিল বেলেগ কে কৰিছিল 5 মাহ আগত আৰু পিছত বাট পিছলৈ কি হৈ গল দুয়োটা মার্জ হৈ গল আৰু পিছলৈ হোম রুল মুভমেন্ট হৈ গল Home Rule movement, she also elected as a president of the Indian National Congress, Saifuddin. Yes, very good. Yes, she also elected as a president of Indian National Congress. But Jodi Hude, who is the first woman president of INC?
মই কি কৈছো মই কথা শুনা হু ইজ দ্য ফাৰ্ষ্ট ওমেন প্ৰেসিডেন্ট অফ আইএনসি আইএনসিৰ প্ৰথম মহিলা সভাপতি কোন আনিবেছান কিন্তু যদি হুদে হু ওয়াজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন প্ৰেসিডেন্ট অফ আইএনসি ভাৰত আইএনসিৰ প্ৰথম ভাৰতীয় মূলৰ মহিলা সভাপতি কোন তেতিয়া হ'ব সৰোজিনী নাইডু বুজি পালা আনিবেছান প্ৰথম কি আছিল প্ৰথম ওমেন প্ৰেসিডেন্ট আছিল আইএনসি বাট সৰোজিনী নাইডু প্ৰথম ইণ্ডিয়ান ওমেন প্ৰেসিডেন্ট আছিল আইএনসি ঠিক আছে এই বস্তুখিনি মনত ৰাখিবা নেক্সট যদি চাও আমি সত্য সাধক সমাজ সত্য সাধকৰ এখেতৰ ফটো কিয় লগোৱা গ'ল কিয় উল্টা হৈ গ'ল এখেতৰ ফটো লাগিব লাগিছিল ৰামকৃষ্ণ মিছনৰ এখেতৰ ফটো লাগি থাকিল সত্য সাধক সমাজত বাৰু তোমাকে ফটোটো বাদ দিয়া ফটোটো পিছত ভাবি ল'বা ইমেজিন কৰি ল'বা ঠিক আছে সত্য সাধক সমাজ 1873 জ্যোতিবা গোবিন্দৰাও ফুলে কোন আছিল জ্যোতিবা গোবিন্দৰাও ফুলে was the founder of Satya Sadak Samaj in 1873 it was only for the suppressed class কিহৰ কাৰণে আছিল suppressed classৰ কাৰণে women emancipation চোৱা উভয়ৰ ক্ষেত্ৰত কি কৰিছিল he established a girls school in Pune পুনাত এখন গাৰ্লছ স্কুল খুলিছিল 1851 চনত তাৰ লগতে তাৰ কথা কৈ আছো জ্যোতিবা গোবিন্দৰাও ফুলে he was honored with the title of Mahatma and became popular as Jyotiba Phule আৰু তেখেতক এটা উপাধি দিয়া হৈছিল মহাত্মা আৰু মহাত্মা উপাধি দিয়াৰ পিছত তেখেতে জ্যোতিবা ফুলে বুলিয়ে পপুলাৰ হল সত্য সাধক সমাজ নেক্সট যদি চাও ৰামকৃষ্ণ মিছন ইয়াত লাগিব লাগিছিল 1896 ভেৰি ইম্পৰ্টেন্ট ৰামকৃষ্ণ মিছনৰ আৰম্ভণি 1896 চনত কোনে কৰিছিল স্বামী বিবেকানন্দই কৰিছিল he was the founder of the ৰামকৃষ্ণ মিছন in 1896 এটা কথাটো হল যে স্বামী বিবেকানন্দৰ এজন গুৰু আছিল তেখেতৰ যিজন গুৰু আছিল স্বামী বিবেকানন্দৰ ৰামকৃষ্ণ পৰমহংস তোমালোকে নিশ্চয় শুনিছা ৰামকৃষ্ণ পৰমহংস দেৱৰ মেমৰি ইন দা মেমৰি অফ হিজ Guru Ramkrishna Paramhans, Swami Vivekananda established Ramkrishna Mission in 1896. তাৰ বিষয়ে ইয়াত উল্লেখ আছে এই মটোটো চাবা ৰামকৃষ্ণ মিছনৰ মটো কি আছিল সাৰ্ভিস টু হিউম্যানিটি ইজ সাৰ্ভিস টু গড কি আছিল সাৰ্ভিস টু হিউম্যানিটি ইজ সাৰ্ভিস টু গড ইন দা মিশন অফ পাৰ্লিয়ামেন্ট আমি অলৰেডি এই বস্তুটো জানো যে চিকাগোত যিখন মিশন পাৰ্লিয়ামেন্ট চিকাগোত যিখন পাৰ্লিয়ামেন্ট হৈছিল যত ব্ৰিটিছ ইণ্ডিয়াৰ পৰা কোন গৈছিল স্বামী বিবেকানন্দ গৈছিল তেখেতে ইণ্ডিয়ান সকলক ৰিপ্ৰেজেন্ট কৰিছিল 1893 আৰু তেওঁৰ যিটো ভাষণ আছিল কোৱা হয় যে এতিয়াও চিকাগোৰ সেই পাৰ্লিয়ামেন্টৰ সিৰি মানে ষ্টেপত ভাষণবোৰ লিখা আছে ঠিক আছে এনেকুৱা এটা উচ্চ স্তৰত এনেকুৱা মানে হেভি এটা ভাষণ বা বক্তৃতা তেখেতে আগবঢ়াইছিল যিটো মানে এতিয়াও তাত লিখা আছে আৰু তো 1893 চিকাগোৰ পাৰ্লিয়ামেন্টত ইণ্ডিয়ান সকলক ৰিপ্ৰেজেন্ট কৰিছিল স্বামী বিবেকানন্দই হিজ মোস্ট পপুলাৰ ৰাইটিংছ কি আছে বুলি কৈছে হিষ্ট্ৰী অফ বেংগলৰ হিষ্ট্ৰী আৰু এক্সাইল অফ সীতা দিস টু আৰ দ্য মোস্ট ইম্পৰ্টেন্ট ৰাইটিংছ বাই স্বামী বিবেকানন্দ Next one, Bankim Chandra Chattopadhyayৰ কথাও আমি পঢ়ি লওঁ যে বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় was the composer of Bande Mataram. Bande Mataram তো কোনে কম্পোজ কৰিছিল Bande Mataram কোনে কম্পোজ কৰিছিল বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় কম্পোজ কৰিছিল Bande Mataram কোনে কৰিছিল বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় কম্পোজ কৰিছিল Bande Mataram Bongo Darshan, a monthly magazine started by Bankim Chandra Chattopadhyay. Bongo Darshan এখন monthly মাহেকীয়া এখন ম্যাগাজিন আছিল যিখন স্টার্ট কোনে কৰিছিল বঙ্কিম চন্দ্ৰ চট্টোপাধ্যায় স্টার্ট কৰিছিল ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ হি ওয়াজ এ বেঙ্গলী রাইটার ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ এজন কি আছিল বেঙ্গলী রাইটার আছিল হি obtained the title বিদ্যাসাগৰ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰে যেটো বিদ্যাসাগৰ উপাধি এটো কৰ পৰা পাইছিল সংস্কৃত কলেজ অফ কলকাতা ৰিমেম্বাৰ এই কোৱেশ্চনটো আহিছিল মনত ৰাখিবা যে বিদ্যাসাগৰ টাইটেলটো ঈশ্বৰ চন্দ্ৰই কোনখন কলেজৰ পৰা পাইছিল সংস্কৃত কলেজ অফ কলকাতা কৰ পৰা কলকাতাৰ সংস্কৃত কলেজৰ পৰা পাইছিল মই বুজি পাইছো দীপজ্যোতি মই তোমাৰ কথা বুজি পাইছো ওকে মই চেষ্টা কৰিম বাৰু বাট অলপ টান হয় কাৰণ তোমালোকৰ ক্ৰেশ কোৰ্সৰ কাৰণে পিপিটি বনোৱাটো তাতো সময় যায় তাৰ লগতে দিনটোত 6-7 ঘণ্টা এটা অফলাইন ক্লাস থাকে তাৰ লগতে কিছুমান অনলাইন ক্লাসও থাকে আজি ফৰ এক্সাম্পল যদি কও আমাৰ যেটো ব্যাচ আছিল আজি ব্যাচত মেবি আমাৰ অফলাইন ক্লাস বিলাকো আছে তাৰ লগত অনলাইন ক্লাসও বহুত বুৰ চলিয়ে আছে তাৰ মাজতে
বনাই কিনে যদি আকৌ অসমীয়াত বনাব লগা হয় অসমীয়াত আকৌ বেছি টাইম লাগে ঠিক আছে অসমীয়াত মই নিজে যেতিয়া অসমৰ বৰ্ণিল ইতিহাসখন যেতিয়া বনাইছো কিমান দিন ষ্টুডেন্ট বিলাকে ৰখিছে যে স্যাৰ কেতিয়া পাম এক বছৰ মান ৰখিলেই তাৰ পিছত মোক বিশ্বাস নকৰা হ'ল দুটা মানেতো মোক আহি গালিয়ে দেই পাৰিলি বুজি পালা তো তেনেকুৱা অসমীয়াত যদি বনাবলৈ টাইম লাগে বাট মই চেষ্টা কৰিম বাৰু ঠিক আছে হি ৱৰ্ক ফৰ দ্য প্ৰমোশ্যন অফ এডুকেশ্যন এডুকেশ্যনেল প্ৰমোশ্যনৰ কাৰণে কাম কৰিছিল হি কণ্ডেম দ্য চাইল্ড মেৰিজ পলিগেমি ডাউৰি চিষ্টেম এটচেট্ৰা বিদ্যাসাগৰৰ কথা কৈ আছে যে চাইল্ড মেৰিজ বাল্য বিবাহ পলিগেমি লগতে ডাউৰি চিষ্টেমক সাপোৰ্ট কৰা নাছিল কণ্ডেম কৰিছিল অমান্য কৰিছিল হি ওয়াজ দ্য ফাৰ্ষ্ট মেন অফ ইণ্ডিয়া টু এডভোকেট দ্য ৰিমেৰিজ অফ উইডো ৰিমেৰিজৰ সময়ত ইন দ্য সাপোৰ্ট অফ উইডো ৰিমেৰিজ কোনে এডভোকেট কৰিছিল মনত ৰাখিবা ইট ইজ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ Ramakrishna Mission. Ramakrishna Mission by Swami Vivekananda. Ramakrishna Mission এইটো Swami Vivekananda ঘৰে আছিল নে কি আছিল মই নাজানো সাগে ঘৰে আছিল ধন হ্যাঁ চাইলো আছিল কি ধুনীয়া এইটো এনেকুৱা ঘৰবোৰত আজিৰ সময়ত ভূতৰ চিনেমা গিলাত এনেকুৱা ঘৰবোৰ বেছিকে দেখায় কিন্তু বহুত ধুনীয়া আছিল ঘৰটো হয় না নহয় বহুত ধুনীয়া আছিল ঘৰটো সঁচা অৰ্থত ধুনীয়া আছিল আকৌ চাব লগা নালাগে তোমালোকে মই কৈ আছো না আকৌ চাব নালাগে একচন মোক দিয়া কথাটো হ'ল যে এই লাইভ ক্লাছবোৰ ফ্ৰী অফ কষ্ট ইউটিউবত তোমালোকে পাই আছে অসমখন হেলি আছে এতিয়া গম আৰু বেছিকে হেলিব এই কাৰণে কাৰণ বাকি কোচিং ইনষ্টিটিউটবোৰক তুমি যদি চোৱা যেটো লেভেলৰ তেওঁলোকে ক্লাছ দিয়ে কাৰণ অলৰেডি বহুত ডাঙৰ শিক্ষানুষ্ঠানত মই ইতিমধ্যে কাম কৰি আহিছো কিছুমানত 3 দিন কৰিছো এনেকুৱা ইনষ্টিটিউট আছে যিবোৰত মোক মাতিছে তাৰপিছত 3 দিন কৰি মই কৈছো মই নকৰো আৰু তাৰপিছত মোক অফাৰ দিছে যে এইটো কৰা মোৰ দ্বাৰাই নহব তোমাক মই কৈছো মই আজিৰ সময়ত সদায় বিশ্বাস কৰো যে আজিৰ সময়ত ষ্টুডেন্টছ খিনি এটা ভাল শিক্ষা যদি দিয়া যায় কাৰণ বুজি পাও যে যিবোৰ ষ্টুডেন্টে সঁচা অৰ্থত কিবা এটা কৰিম বুলি ভাবে মেবি তেওঁলোকৰ হাতত টকাৰ অভাৱ মেবি তেওঁলোকৰ হাতত সময়ৰ অভাৱ বুজি পালা এতিয়া কথাটো হ'ল যে এই টকাৰ অভাৱত থকা বা সময়ৰ অভাৱত থকা এতিয়া চোৱা তোমালোকে 20000 টকা খৰচ কৰি কোনোবাই ক্ৰেশ কোৰ্স লৈ এপিএছচিৰ কাৰণে পঢ়ি আছা যিখিনি দিব নোৱাৰে সেইখিনি কি কৰিব তো সদায় বিশ্বাস কৰিছিলো যে একদম কম খৰচত যদি দিব পাৰি তেতিয়ালে বহুত ভাল বুজি পালা আগৰ পৰা জনে মই আগৰ পৰা চিনি পাই মই আগৰ পৰা এই কথাটো কওঁ সেই কাৰণে যেতিয়া সিভিল সাৰ্ভিস এচিভাৰ্স পইণ্টছে মোক সকলোবিলাকৰ পিছত যেতিয়া সকলোবিলাক কৰাৰ পিছত যেতিয়া সিভিল সাৰ্ভিস এচিভাৰ্স পইণ্টছে ক'লে লেখাৰু ছাৰে ক'লে যে মোৰো ভিজন সেমি হয় তোমাৰ যেটো হয় তো সেই কাৰণে ইয়াত আহিলো আমি কথা পাতিলো প্ৰথমবাৰৰ কাৰণে এপিএসসি প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ যত মেইনছ আৰু ইন্টাৰভিউ ক্লাসো থাকিব ঠিক আছে বজ্ৰ 2100 টকা এতিয়াতো বাৰু প্ৰিলিমছৰ বস্তুবোৰে আপলোড হৈ আছে লাইভ ক্লাসো দুই এটা হৈ আছে আজি লাইভ ক্লাসটো মিটুনেছৰ গা বেয়া কাৰণে নহল বাট উইকত দুটাকে লাইভ ক্লাস হয় যেটো মিলাই দিয়া যাব পিছলৈকে তো কথাটো হ'ল কি প্ৰথমবাৰৰ কাৰণে ভাৰতত 2100 টকাত এই বজ্ৰ বেচটো দিয়া হৈছে আৰু এই চিন্তা ধাৰাটো যেতিয়া সিভিল সাৰ্ভিস ৰিভাৰ্স পইণ্টছে আনিলে এতিয়া মই কৈছো যে বাকি যিবোৰ শিক্ষানুষ্ঠান আছে যত প্ৰিলিমছ ক্ৰেশ কোৰ্সটো এটা হেৰিৰ দৰে ভাবি লয় যে ইমান টকাত ইমানখিনি দিন হিমানখিনি আৰু যিখিনি লাগে আমাক সেইখিনি যদি আমি 100 টকাত পাই আছো হয়নে নহয় তেতিয়ালে আৰু কিবা লাগে নেকি এতিয়া ইয়াত মই তোমালোকক এইটো ক'ব খুজিছো যে ক্লাছবোৰটো ফ্ৰী অফ কষ্ট হৈ আছে তোমালোকে CSAP IS একাডেমি চেনেল নহয় সৰি IS একাডেমি এপৰ পৰা এপটো ডাউনলোড কৰিবা প্লে ষ্টৰৰ পৰা IS একাডেমি CSAP IS একাডেমি যেটো এপ আছে সেই এপটো ডাউনলোড কৰিবা কৰ পৰা এপৰ পৰা ডাউনলোড কৰিলা তাত তোমালোকে দেখিবা APSC প্ৰিলিমছ ক্ৰেশ কোৰ্স আৰু তাত তোমালোকে দিব লাগিব কিমান এই ক্ৰেশ কোৰ্সৰ দাম কিমান আছে মই যে কৈছিলো গুৰু দক্ষিণা এটো গুৰু দক্ষিণাটো 100 টকা ₹100 এটো পে কৰি কিনে ইয়াৰ ভিতৰত যাবা ইয়াত তোমালোকে কি পাবা মই কৈ আছো না অসমৰ সকলোতকৈ বেষ্ট ম্যাগাজিন কারেন্ট এফেয়ার্স মানে বাই সিভিল সার্ভিস এচিভার্স পয়েন্ট সকলোতকৈ বেছি তুমি তুলনা কৰি চাবা ম্যাগাজিন পাবা মোর দেন সাফিশিয়েন্ট টেস্ট সিরিজ পাবা যি টেস্ট সিরিজৰ কাৰণে 3000 3500 এক্সট্ৰা কে লয়
এক্সট্ৰা কে লয় আকৌ 3000 3500 শিক্ষানুষ্ঠান তুমি এইবিলাক তুমি জানাই আৰু টেষ্ট সিরিজ বা মোর দেন সাফিসিয়েন্ট এই যে ক্লাস পিপিটি বোৰ কৰি আছো এই পিপিটি বোৰ পাবা লিখাই থকা তো এইবোৰৰ পৰাই ডাউনলোড কৰি তুমি লিখিব পাৰিবা দুবাৰ চাব নালাগে মই সেইকাৰণে এই বস্তু কৰো যদি দুবাৰ চাব লগা নহয় কিয় দুবাৰ চাব লাগে না আলিগড় মুভমেন্ট লাস্ট ইম্পর্টেন্ট সোশিও-রিলিজিয়াস কারণ আমি অলরেডি ব্রাহ্ম সমাজ সেট্টসদক সমাজ প্রার্থনা সমাজ আর্য সমাজ রামকৃষ্ণ মিশন ঠিক আছে এই গোটেইখিনি বস্তু আমি চালো এতিয়া কথাটো হল যে নেক্সট আলিগড় মুভমেন্ট ইট ওয়াজ ফাউন্ডেড বাই স্যার সৈয়দ আহমেদ খান কোনে ফাউন্ড কৰিছিল স্যার সৈয়দ আহমেদ খানে ফাউন্ড কৰিছিল আলিগড় মুভমেন্ট বা আৰম্ভ কৰিছিল আলিগড় মুভমেন্ট ফাউন্ড বুলি তো নহব বাৰু আলিগড় মুভমেন্টৰ আৰম্ভণি কৰিছিল স্যার সৈয়দ আহমেদ খান mainly wanted to create a national consciousness among the Muslim students. Muslim khinir majot eta desh premik chinta dhara jagi jogai tulabor karone chesta korisil ei movementor joriyote monthly periodical by Syed Ahmed Khan ki asil Tehzib ul Akhlaq ki asil Tehzib ul Akhlaq is the monthly periodical by Sir Syed Ahmed Khan. Aligarh University is also founded by Sir Syed Ahmed Khan, Aligarh University of Tekhate Arambha Korise. The Aligarh movement. Now, it is land reforms. Eti ami kihor bikhoye porim? Ami porim land reforms or bikhoye. Ami porim then kihor bikhoye? Land reforms or bikhoye pam ami. Land reforms ঠিক আছে কিহৰ বিষয়ে পঢ়িম ল্যান্ড ৰিফৰ্মছৰ বিষয়ে আজি আমি পঢ়িম এতিয়া ওকে কিহৰ বিষয়ে পঢ়িম ল্যান্ড ৰিফৰ্মছৰ বিষয়ে চোৱা ল্যান্ড ৰিফৰ্মছ ল্যান্ড ৰেভিনিউ সিস্টেম অফ ব্ৰিটিছ ইন ইণ্ডিয়া ইণ্ডিয়াত ল্যান্ড ৰেভিনিউ সিস্টেম কেনেকুৱা আছিল ব্ৰিটিছসকলৰ আমি তো পার্মানেন্ট সেটেলমেন্টৰ বিষয়ে পঢ়িবলৈ পাম আমি জমিনদারি সেটেলমেন্টৰ বিষয়ে চাম আমি ৰায়তবাৰী সিস্টেমৰ বিষয়ে চাম আৰু আমি মহলবাৰী সিস্টেমৰ বিষয়ে চাম প্ৰথমতে আমি চাও জমিনদারি সেটেলমেন্ট কি আছিল চোৱা সেই সময়ত যিবোৰ ল্যান্ড ৰেভিনিউ আছিল যিবোৰ ল্যান্ড ট্যাক্স কালেক্ট হৈছিল বা মাটিৰ কৰ যিবোৰ কালেক্ট হৈছিল সেই কালেকচনৰ যিবোৰ সেটেলমেন্ট যিবোৰ মানে ৰেভিনিউ সিস্টেম আছিল হে বেলেগ বেলেগ ৰেভিনিউ সিস্টেম বেলেগ বেলেগ এৰিয়াত বেলেগ বেলেগ সময়সীমাত আছিল যেনেকুৱাকে যদি আমি চাও জমিনদারি সেটেলমেন্টৰ আৰম্ভণি 1789 চনত ইন 1789 কোনে কৰিছিল লৰ্ড কৰ্ণৱালিছে কৰিছিল এই সেটেলমেন্টটো কি বুলি জনা যায় জানা ইট ইজ নোন এজ 10 ইয়াৰ সেটেলমেন্ট 10 বছৰীয়া সেটেলমেন্ট বুলিও ইয়াক জনা যায় কাক জমিনদারি সেটেলমেন্টক কিয় কাৰণ জমিনদারি সেটেলমেন্টত যদি এবাৰ এটা নিয়ম যদি থিৰাং কৰা গ'ল যে এই নিয়মটোৱে হ'ব বা ইমান শতাংশ সুত দিব লাগিব ফাৰ্মাৰ্স বোৰে তাৰ পিছত সেই যেটো লিখিত বা সেই যেটো ডিসাইড কৰা গৈছিল জমিনদারি সেটেলমেন্টৰ আন্ডাৰত যিমান পাৰ্সেন্টেজ বা যিমান শতাংশ সুত দিব লাগিব ইয়াক 10 বছৰলৈকে চেঞ্জ কৰিব পৰা নাযাব আৰু 10 বছৰলৈকে সেই শতাংশটো সমানেই থাকিব আৰু সিমানেই সুত দি থাকিব লাগিব ফাৰ্মাৰ্স সকলে এন্ড দ্যাট ইজ why it is known as 10 year settlement ইয়াক কি বুলি জনা যায় 10 বছৰীয়া সেটেলমেন্ট বুলিও জনা যায় এই সেটেলমেন্টটো কোন কেইটা এৰিয়া কভাৰ কৰিছিল মনত ৰাখিবা ইট কভাৰ্ড বেংগল বিহাৰ উৰিষ্যা এন্ড বাৰাণসী কি এৰিয়া বেংগল বিহাৰ উৰিষ্যা আৰু বাৰাণসী এনেকুৱা এৰিয়া কেইটা কভাৰ কৰিছিল কোনে এই এৰিয়া কেইটা কভাৰ কৰাইছিল জমিনদারি সেটেলমেন্টৰ আন্ডাৰত লৰ্ড কৰ্ণৱালিছ ইন্ট্ৰোডিউসড this settlement in the year 1789 1789 চনত লৰ্ড কৰ্ণৱালিছে ইন্ট্ৰোডিউস কৰাইছিল এই সেটেলমেন্ট কেইটা ঠিক আছে পার্মানেন্ট সেটেলমেন্টৰ কথা যদি চাও আমি পার্মানেন্ট সেটেলমেন্ট তাৰ আগতে এটা বস্তু ইয়াত যদি জমিনদারি সেটেলমেন্টত বা জমিনদারি সিস্টেমত তুমি চোৱা জমিনদারি সিস্টেমত যদি তুমি চোৱা তেন্তে তুমি দেখিবা যে ওপৰত আছে ব্ৰিটিছ গভৰ্ণমেন্ট ওপৰত কোন আছে ব্ৰিটিছ গভৰ্ণমেন্ট ওপৰত আছে ব্ৰিটিছ গভৰ্ণমেন্ট মাজত আছে জমিনদাৰ সকল আৰু তলত আছে ফাৰ্মাৰ্স সকল পিজেন্টস সকল তলত আছে ফাৰ্মাৰ্স সকল এতিয়া টেক্স কোনে দিয়ে টেক্স কোনে দিব টেক্স দিব পিজেন্টস সকলে দিব ব্ৰিটিছাৰ সকলক পিজেন্ট সকলে ব্ৰিটিছাৰ সকলক টেক্স দিব ঠিক আছে পিজেন্ট সকলে কাক দিব ব্ৰিটিছাৰ সকলক টেক্স দিব আৰু এই টেক্সটো ডাইৰেক্টলি পিজেন্ট সকলে ব্ৰিটিছাৰ সকলক নিদিয়ে এই টেক্সটো ডাইৰেক্টলি পিজেন্ট সকলে ব্ৰিটিছাৰ সকলক
নিদিয়ে কেনেকে দিয়ে পিজেন্ট সকলে প্ৰথমতে ডাইৰেক্টলি নিদিয়ে পিজেন্ট সকলে প্ৰথমতে জমিনদাৰছক দিব কাৰণ মাটিখিনি জমিনদাৰছৰ আন্ডাৰত থাকে ফৰ এক্সাম্পল যদি আমি চাও যে ইমানখিনি মাটি আছে ইমানখিনি মাটি আছে ঠিক আছে ইয়াৰ এই পোৰশন খিনি জমিন এই গোটেই মাটিখিনি কাৰ জমিনদাৰৰ আন্ডাৰত থাকে কাৰ আন্ডাৰত জমিনদাৰ অসমীয়াত যদি আমি চাও তোমালোকে হয়তো আগৰ দিনত সৰু থাকোতে তোমালোকে শুনিছিলা জমিদাৰ বুলি শুনিছিলা মেবি জমিদাৰ মানে কি জমিনদাৰৰ কথা কৈছে তো জমিনদাৰৰ আন্ডাৰতে সেই মাটি গালিখিনি থাকে জমিনদাৰে কি কৰে চোৱা যে এই মাটিখিনি ধৰি লোৱা যে এ নামৰ ফাৰ্মাৰ জনক দি দিলে আৰু এইখিনি মাটি বি নামৰ ফাৰ্মাৰ জনক দি দিলে এ কি কৰিব এইখিনি মাটিত খেতি কৰিব আৰু খেতিৰ পিছত যিখিনি সুদ মাটিৰ সুদ হিচাপে যিখিনি প্ৰডাকশন দিব লাগিব জমিনদাৰক দিব কোনে জমিনদাৰক দিব এ জমিনদাৰ জেড বুলি ধৰিছো তো জমিনদাৰক এ দিব মাটিৰ সুদ এইখিনি মাটি জমিনদাৰৰ আন্ডাৰত এক দিছে খেতি কৰিব আধিত খেতি কৰিব দিয়া বুলি যে কয় তেনেকুৱা ধৰণে তো এ কি কৰিব সুদখিনি জেক দিব বিয় সুদখিনি কাক দিব জেক দিব আৰু জেডে কি কৰিব এই যিমানখিনি সুদ পায় ধৰি লোৱা যে 100 কেজি ধান পাইছে 100 কেজি ধান সুদ হিচাপে পাইছে তাৰ 11 কেজি নিজে ৰাখি 89 কেজি কাক দিব ব্ৰিটিছ গভৰ্ণমেণ্টক দিব কাক দিব ব্ৰিটিছ গভৰ্ণমেণ্টক দিব ঠিক আছে তো জমিনদাৰ সকল হৈ যাসবা জমিদাৰ বুলি যে কৈছিলো আমি জমিদাৰ মানে আমি কি বুজাইছিলো তোমালোকে এতিয়াও হয়তো বহুতৰ গাঁৱত তোমালোকে কোৱা জমিদাৰৰ পুতেক যে কয় জমিদাৰৰ পুতেক ইমান লেভেল দি আছে ইমান পইচা তাৰ জমিদাৰৰ পুতেক মানে কি জমিদাৰ সকল আগতে ধনী আছিল আৰু কিয় ধনী আছিল মানে মাজত কষ্ট নকৰাকৈ ধনী বুজি পালা এই ফলৰ পৰা পইচা লৈ আৰু তাৰ পৰা 11% ৰাখি কিনে জমিন ব্ৰিটিছ গভৰ্ণমেণ্টক দি দিয়ে 11 কেজিটো ওপৰতে পালে নাই ওপৰত পাই গল 11 কেজিটো ওপৰতে পাই গল এনে পাই গল বুজি পালা তো সেই কাৰণে জমিদাৰবিলাক ধনী হৈ গৈ আছিল পিছলৈ নতুন সেটেলমেন্টতে জমিনদাৰক কি কৰা হৈছিল নোহোৱা কৰা হৈছিল জমিনদাৰসকলক সাইড কৰি দিয়া হৈছিল Okay, বুজি পালা এতিয়া চোৱা পার্মানেন্ট সেটেলমেন্ট হয়না পার্মানেন্ট সেটেলমেন্ট ইজ অলসো এ পার্ট অফ জমিনদারি সেটেলমেন্ট পাহৰি নাযাবা জমিনদারি সেটেলমেন্ট জমিনদারি জেড বুলি লিখিছো মই জমিনদারি সেটেলমেন্ট সরি পার্মানেন্ট সরি মই বেমাৰ নদল হেৰি কাহ চৰ্দি হৈ আছে ন সেইকাৰণে বাৰু মই যিমানখিনি পাৰিছো কষ্ট কৰিছো মানে ক্লাছটো লৈ আহিব কাৰণ মাজত গ্যাপছ পৰি গলে সেইফালে নহব মানে মাজত যদি গ্যাপ পৰি যায় এই ৰাতি 9টাৰ পৰা 11টা লৈ সদায় কন্টিনিউ আৰু সেই কাৰণে হয়তো মোৰ বেমাৰ কমা নাই মানে এতিয়ালে 3 দিন মান হৈ আছে চৰ্দি কাহ বাঢ়ি আছে লাহে ৰাতি যোৱাতে আকৌ বটা খাই যাব লাগে বাইকত তো সেই কাৰণে আৰু যি কি নকিয়া তোমালোকক প্ৰতিশ্ৰুতি দিছো CSAP এ প্ৰতিশ্ৰুতি দিছে আৰু CSAP ৰ হৈ এইখিনি কৰাৰ দায়িত্ব মোৰ বা বাকি ফেকাল্টিবোৰৰ তো আশা কৰো সকলোৱে এটা লাইক কৰি যাবা লাইক খুজিব কাৰণে কৰা নাই লাইক দিবা হলে নুখুজিলেও দিবা লাইক বুজি পালা ওকে চোৱা পার্মানেন্ট সেটেলমেন্ট সো এটা আছিল জমিনদারি সেটেলমেন্ট এটা আছিল পার্মানেন্ট সেটেলমেন্ট দুয়োটা লর্ড কর্নওয়ালিছৰ সময়ত হৈছিল কাৰ সময়ত লর্ড কর্নওয়ালিছৰ সময়ত এইটো হৈছিল কেতিয়া 1789 আৰু এইটো হৈছিল 1793 ঠিক আছে আমি কি কৈ আছো যে জমিনদারি সেটেলমেন্টৰ এটা পাৰ্ট আছিল কি permanent settlement 1793 is a part of zamindari settlement this settlement is also introduced by Lord Cornwallis already আমি পঢ়িলো in this settlement there is a law known as sunset law very important এই প্ৰশ্নটো তোমালোকক আহিব পাৰে বা তোমালোকে জানি থোৱা ভাল যে এই সেটেলমেন্টৰ আন্ডাৰত পার্মানেন্ট সেটেলমেন্টৰ আন্ডাৰত যেটো ল আছিল সেই লটো কি বুলি জনা যায় সানসেট ল বুলি জনা যায় ধন কি বুলি জনা যায় সানসেট ল বুলি জনা যায় কিয় সানসেট ল বুলি জনা যায় মই তোমালোকক কৈ আছো এতিয়া চোৱা জমিনদাৰ সকলে এইফালে চোৱা তলত আছিল পিজেন্টস ওপৰত আছিল জমিনদাৰস আৰু ইয়াত আছিল ব্ৰিটিছ গভৰ্ণমেন্ট ঠিক আছে ইয়াত আছিল জমিনদাৰস আৰু ওপৰত আছিল ব্ৰিটিছ গভৰ্ণমেন্ট পিজেন্ট সকলে জমিনদাৰক কি জমিনদাৰে আকৌ কাক দিয়ে ব্ৰিটিছ গভৰ্ণমেন্টক দিয়ে হয় নে নহয় এটা কথাটো হ'ল এতিয়া যে এটা ল বনাইছিল পার্মানেন্ট সেটেলমেন্টৰ আন্ডাৰত আৰু সেই লটো আছিল ধৰি লোৱা যে এটা মাহত ফিক্স কৰা গল এটা ডেট যে 28th of every ধৰি লোৱা 28th of every month
কি লিখিছো মই 28 অফ এভৰি মান্থ প্ৰতি মাহৰ 28 তাৰিখে 28 বুলি লিখিছো হা প্ৰতি মাহৰ 28 তাৰিখে পিজেন্ট বিলাকে জমিনদাৰ বিলাকক কি দিব লাগিব ৰেভিনিউ দিব লাগিব বা কৰ দিব লাগিব কৰ মানে টেক্স দিব লাগিব ফিক্স কৰা গল যে প্ৰতি মাহৰ 28 তাৰিখে দিব লাগিব এতিয়া কথাটো হল যে সেই লটোৰ মতে কি আছিল যিদিনা দিব লগা ডেট থাকে ফৰ এক্সাম্পল আমাক ইয়াত ধৰিছে যে 28 তাৰিখ দিব লগা ডেট প্ৰতি মাহৰ কৰ তো 28 তাৰিখ যিদিনা দিব লগা ডেট থাকে সেই দিনা সূৰ্য অস্ত যোৱাৰ আগতে কি কৈছে সূৰ্য অস্ত যোৱাৰ আগতে কি কৰিব লাগিব পিজেন্ট সকলে জমিনদাৰক টেক্স দি দিব লাগিব বা ৰেভিনিউ বা আমি কৰ বুলি কওঁ কৰ দি দিব লাগিব আৰু হেইটোকে সানসেট ল বুলি কৈছিল মানে বিফোর সানসেট সূৰ্য অস্ত যোৱাৰ আগতেই কৰ দি দিব লাগিব ডিসাইড কৰা দেৰ দিনা কোনে পিজেন্ট সকলে জমিনদাৰক that is known as sunset law সেই কাৰণে এই লটো কি বুলি জনা যায় sunset law বুলি জনা যায় it was introduced in the year 22nd March 1793 22 মাৰ্চ 1793 চনত লৰ্ড কৰ্ণৱালিছে আৰু সেই বছৰতে কৰ্ণৱালিছ কোড আমি অলৰেডি পঢ়িছো সেই বছৰটোতে কৰ্ণৱালিছ কোডো আহিছিল 1793 তে ঠিক আছে according to the settlement এই সেটেলমেন্টৰ মতে কি সোৱা হল 89% of tax should be given to the British government and 11% remain for the zamindars কৈছে এই সেটেলমেন্টৰ মতে 89% tax কাক দিব লাগিব মই অলপ আগতে তোমালোকক কৈছিল নাই 89% মই যে কৈছিলো ইয়াৰ আগতে এইটো 100 kg to 89 kg ব্ৰিটিছ গভৰ্ণমেণ্টক দিব লাগিব 11 kg জমিনদাৰ ৰাখিব পাৰিব এইটোৱে যে ব্ৰিটিছ গভৰ্ণমেণ্টক 89% tax di baki 11% remains to the zamindars it covers 19% of British area hey homoy British e nijor andarat rakha jiman area asil tak jodi 100% ot ami divide koru tar 19% area ei jetu settlement asil ei settlement to lagisil thik ase salient features of zamindari settlement or ki কিছুমান features or বিষয়ে আমি ডিসকাস কৰো আহা land revenue was fixed for a period of 10 years the zamindars have to pay ইয়াত কি কৈছে যে ল্যান্ড রেভিনিউ ফিক্স করা গৈছে 10 বছৰৰ কাৰণে ল্যান্ড রেভিনিউ কি কৰা গৈছে 10 বছৰৰ কাৰণে ফিক্স কৰা গৈছে ল্যান্ড রেভিনিউ ঠিক আছে মই অলৰেডি কলো 10 ইয়াৰ সেটেলমেন্ট তো বুজাই দিছিলো মই হয়নে 10 ইয়াৰ সেটেলমেন্ট বুজাইছিলো না 10 ইয়াৰ সেটেলমেন্ট সো ল্যান্ড রেভিনিউ ফিক্স কৰা গৈছে কিমান বছৰৰ কাৰণে ফৰ এ পিৰিয়ড অফ 10 ইয়াৰ্স মানে 10 বছৰলৈকে হে ল্যান্ড রেভিনিউ না কমাব পাৰিব না বেছি কৰিব পাৰিব যদিও জমিনদাৰসকলে এক্সটেন্সিভ কাল্টিভেশন কৰে যদিও হেতা ওপৰা লগাই কাল্টিভেশন কৰে যদিও প্ৰডাকশন বেছি হয় তথাপিও টেক্স ধৰি লোৱা 1 বিঘা মাটিত ইমান আছিল ইমান কেজি দিবই লাগিব হিমানেই দিব লাগিব তাত কৰি বেছি লাগিলে তুমি সেই বিঘা মাটিত বেছি খেতি কৰা লাগিলে নকৰাই খেতি তুমি হিমানখিনি দিবই লাগিব ফৰ 10 ইয়াৰ্স 10 বছৰলৈকে চেঞ্জ কৰিব নোৱাৰে আৰু সেই কাৰণে ইয়াত কৈছে যে ল্যান্ড ৰেভিনিউ was fixed for a period of 10 years the zamindars have to pay the revenue regularly জমিনদাৰসকলে regularly British government to revenue di থাকিব লাগিব যদি জমিনদাৰসকলে revenue collection কৰি দিব নোৱাৰে British government তেতিয়ালে জমিনদাৰসকলক যিমান মাটি British government দি থৈ দিছে যিখিনি মাটি জমিনদাৰসকলে peasants বোৰ বা খেতিয়কবোৰক দি থৈ দিছে সেই মাটিখিনি British government জমিনদাৰৰ হাতৰ পৰা চিন লেগা বুজি পালা লৈ লব বুজি পাইছা মই কি কৈছো তো জমিনদাৰসকলে ৰেগুলাৰলি যেতিয়ালে দি থাকিব ল্যান্ড ৰেভিনিউ তেতিয়ালে সেই মাটিখিনিৰ ওপৰত কোনে এনজয় কৰিব জমিনদাৰসকলে এনজয় কৰিব ঠিক আছে আৰু যদি হে জমিনদাৰসকলে ৰেগুলাৰলি দিব নোৱাৰে ল্যান্ড ৰেভিনিউ পিজন সকলৰ পৰা লৈ তেতিয়ালে যিখিনি মাটি জমিনদাৰসকলক কনফিস্কেট কৰা গৈছিল সেইখিনি মাটি লৈ যাব ব্ৰিটিছৰ সকলে তাকে কৈছে have revenue regular if they in areas যদি দিব নোৱাৰে they would be removed and their land would be confiscated to the British. Sorry, অলপ কাহিলো আৰু মোক 1 মিনিট দিয়া 30 সেকেন্ড বুজি পাইছা না নাই okay so so long as the zamindar paid the revenue regularly they would be continue as the owner of the land আৰু যেতিয়ালৈ যদি কয় তেওঁলোকে
এজ এ ওনাৰ হিচাপে থাকিব পাৰিবা সেই মাটিখিনিৰ the land revenue could not be raised through the zamindars did extensive cultivation I have already told you about it ki যদিও জমিন্দাৰসকলে extensive cultivation কৰে তথাপিও land revenue increase নহয় 10 বছৰলৈকে the zamindars did not need to pay any other taxes আৰু জমিন্দাৰসকলে বাকি বেলেগ একো ট্যাক্স দিব নালাগে জমিন্দাৰসকলে বাকি বেলেগ একো ট্যাক্স দিব নালাগে ঠিক আছে okay okay advantage of zamindari settlement advantage কি আছিল চোৱা মই এডভান্টেজ কিনি কৈ আছো ব্ৰিটিছাৰ্ছ সকলৰ কাৰণে ফৰ ব্ৰিটিছাৰ্ছ এইবা আমাৰ কাৰণে বুলি ব্ৰিটিছাৰ্ছ সকলৰ কাৰণে কি এডভান্টেজ আছিল জমিন্দাৰী সেটেলমেন্ট চোৱা মানি লোৱা এইখিনি মাটি আছে ঠিক আছে 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা মানে 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা 10 বিঘা দেখি আছা এটা কথাটো হল মানি লোৱা যে 10 বিঘাৰ পৰা ধৰা এক বছৰত পাৰ এনাম বুলি ধৰিছো 10 বিঘাৰ পৰা এক বছৰত মানি লোৱা যে 100 টকা ফুট আহে কিমান 100 rupees tax আহে ইয়াৰ পৰাও কিমান আহিব 100 rupees tax আহিব ইয়াৰ পৰাও কিমান আহিব 100 rupees tax আহিব ইয়াৰ পৰা কিমান আহিব 100 rupees tax আহিব ইয়াৰ পৰাও আহিব 100 rupees tax আৰু ইয়াৰ পৰাও আহিব 100 rupees এতিয়া চোৱা এক বছৰত এই 1 2 3 4 5 6 60 বিঘা এক বছৰত এই 60 বিঘা মাটিৰ পৰা কিমান ফুট আহিল 600 টকা 100 টকা কিমান 600 rupees আহিল 600 rupees আহিল 60 বিঘা মাটিৰ পৰা এক বছৰত এতিয়া চোৱা যেহেতু জমিন্দাৰী সেটেলমেন্টত ৰেভিনিউ যদিও এক্সটেন্সিভ কাল্টিভেশন কৰে জমিন্দাৰসকলে ৰেভিনিউ ইনক্ৰিজ নহয় আৰু যদি খেতিয়ে নকৰে তথাপিও ৰেভিনিউ দিব লাগিব এটা ফিক্সড এমাউন্ট অফ ৰেভিনিউ দিব লাগিব এটা ইয়াৰ কাৰণে কি হৈছিল জমিদাৰসকলে মাথা মাৰি ব্ৰিটিছাৰসকলে মাথা মাৰি থাকিব নালাগে যে কিমান টকা আহিব মোক তেওঁলোকৰ এটা ফিক্সড এমাউন্ট আছিল তেওঁলোকে আগতীয়াকৈ গম পাইছিল যে মোৰ হাতত ইমান বিঘা মাটি আছে 60 বিঘা ধৰি লোৱা তো মই 600 টকা পামেই এজ এ টেক্স 600 টকা পামেই লাগিলে বেছি কৰক লাগিলে নকৰক তো ইয়াত তাকেই কৈছে the company was assured fixed আছিল of the exact amount of revenue every year exact amount তেওঁলোকে কিমান পাব প্ৰতি বছৰে and it made the income of revenue certain and permanent আৰু ইয়াৰ জৰিয়তে ৰেভিনিউ কি হৈছিল certain fixed হৈ গৈছিল আৰু permanent হৈছিল this settlement created এটো আর হ'ব লাগিছিল royal class of loyal aristocrats royal class মানে কি এতিয়া চোৱা মই কৈ আছো যে জমিদাৰ সকলে কিবা বেলেগ ট্যাক্স দিব লাগিছিল নেকি নালাগিছিল আমি অলপ আগতে পঢ়িলো যে জমিদাৰ did not have to pay any other taxes but জমিদাৰ সকলে তুমি ভাবা যে জমিদাৰ সকলৰ হাতত মাটি আছিল বহুত ধনী আছিল গাঁওখনৰ ভিতৰত এজন জমিদাৰ বহুত ধনী আৰু দুখন গাঁৱৰ মাজত এজন জমিদাৰ সকলে সকলো গাঁৱৰ মানুহৰ পৰা পইচা কালেক্ট কৰে যিমান বহুত পইচা উঠে সেই পইচাবোৰ তাত 11% 100 টকা উঠিলে 11 টকা নিজৰ লগত ৰাখি 89 টকা ব্ৰিটিছ গভৰ্ণমেণ্টক দিয়ে এনেকুৱাকে তুমি ভাবা 11 টকা জমিদাৰসকল কিমান ধনী হৈ গৈছিল এটা তুমি মোক কোৱা এই জমিদাৰসকল যে ধনী হৈছিল তাৰ মূল কাৰণ কোন আছিল ব্ৰিটিছাৰসকল তো জমিদাৰসকলে গম পাইছিল যে আমি ইমান ধুনীয়া লাইফষ্টাইল এটা যে জীয়াই আছো কাৰ কাৰণে একমাত্ৰ ব্ৰিটিছাৰসকলৰ কাৰণে আৰু সেই কাৰণে ব্ৰিটিছাৰসকলৰ ৰয়েল সার্ভেন্ট টাইপ হৈ গৈছিল জমিদাৰসকল মানে ব্ৰিটিছাৰসকলে যি কয় সেই মানে বুজি পালা সেই কাৰণে ইয়াত কৈছে this settlement created a royal class of loyal একদম লয়েল আছিল জমিদাৰসকল কাৰ ক্ষেত্ৰত আজিৰ সময়ত তো লয়েল কোনো কাৰণ নহয় বাট জমিদাৰসকল লয়েল আছিল ব্ৰিটিছাৰ্ছ তো লয়েল এৰিষ্টক্ৰেটছ ঠিক আছে লয়েল এৰিষ্টক্ৰেটছ ইয়াত কাৰ কথা কৈছে জমিদাৰ সকলৰ কথা কৈছে কাৰ কথা কৈছে ৰম জমিদাৰ সকলৰ কথা কৈছে জমিদাৰ সকলৰ কথা কৈছে ঠিক আছে the Rayotbari settlement কি কৈছে the Rayotbari settlement
আমি অলরেডি জমিনদার পার্মানেন্ট সেটেলমেন্ট পড়িলো নাও ইট ইজ টাইম ফর দ্য রায়তবাড়ী সেটেলমেন্ট মেজর এরিয়া দিস ইজ এরিয়া মেজর এরিয়া অফ ইন্ট্রোডাকশন ইনক্লুড মাদ্রাস বম্বে সিন্ধ বিহার এন্ড সাম পার্ট অফ আসাম অসমৰ কিছু পার্ট বিহার পাকিস্তানৰ সিন্ধ বম্বে আৰু মাদ্ৰাছ এইকেইটা এৰিয়াত ৰায়তবাড়ী সেটেলমেন্টৰ আৰম্ভণি কৰিছিল এতিয়া চোৱা বা ৰায়তবাড়ী সেটেলমেন্ট ইম্পোজ কৰা হৈছিল ৰায়তবাড়ী সেটেলমেন্টৰ আৰম্ভণি কেতিয়া হৈছিল 1792 চনত ৰায়তবাড়ী সেটেলমেন্টৰ বা ৰায়তবাড়ী সেটেলমেন্ট ইন্ট্ৰোডিউস কৰা হৈছিল 1792 বাই কেপ্টেইন আলেকজান্ডাৰ ৰেড এটো আৰ ডবল হ'ব হে কিছুমান বুকত আৰ আই ই আইডিও পাবা maximum bookot REED পাবা তুমি so it was started in 1792 by Captain Alexander Reid but তাৰ পিছত almost 28 বছৰ তেনেকেই চলিল আৰু 1820 চনত এই ৰায়তবাড়ী সেটেলমেন্টটো নতুনকে ৰিস্ট্ৰাকচাৰ্ড কৰিলে কোনে থমাস মুনৰো কোনে কৰিলে থমাস মুনৰোৱে ইম্প্ৰোভাইজ কৰিলে এই ৰায়তবাড়ী সেটেলমেন্টটো 1820 চনত মেজৰ ফল্ট ইজ এক্সেসিভ এটো হ'ব এক্সেসিভ মেজৰ ফল্ট কি আছিল এক্সেসিভ ল্যান্ড ট্যাক্স কি আছিল মেজৰ ফল্ট আছিল salient features of Rayatbari settlement features কি peasants are the owner of their land কাৰণ চোৱা Rayatbari settlement যদি আমি চাও ইয়াত চোৱা Rayatbari settlement কি চেঞ্জ আহিল আগতে যদি আমি স্ট্ৰাকচাৰটো চাও ইয়াত যদি আমি স্ট্ৰাকচাৰটো চাও আমি দেখা পাম যে প্ৰথমত ব্ৰিটিছ গভৰ্ণমেন্ট আছে তাৰ তলত কোন আছে peasant সকল আছে মাজত আছে জমিনদাৰ peasant সকলে জমিনদাৰক দিয়ে জমিনদাৰ সকলে কাক দিয়ে ব্ৰিটিছ গভৰ্ণমেন্টক দিয়ে তো জমিনদাৰ সকলে মাজতে এনেই থাকিল 11 টকা এটা এক্সট্ৰাকে তেওঁৰ তাতে এনেই যায় হয়নে নহয় এতিয়া কি হ'ল ৰায়তবাড়ী সেটেলমেন্টত কি হ'ল জানে নাই যে মাজৰ মানুহ মানে জমিনদাৰ নোৱা কৰি দিলে যেনেকুৱাকে মেডিয়েভল ইন্ডিয়ান হিষ্ট্ৰীত যদি আমি পঢ়ো সুৰি ডাইনেষ্টিৰ কথা শেৰশাহ সুৰিয়ে নতুন ল্যান্ড ৰেভিনিউ সিস্টেম আনিছিল য'ত জমিনদাৰক গুছাই ডাইৰেক্ট ট্যাক্স দিব পৰা কৰি দিছিল peasant সকলক জমিনদাৰী সিস্টেম গুছাই দিছিল শেৰশাহ সুৰিয়ে কথা নিশ্চয় শুনিছা হয়নে নহয় শেৰশাহ সুৰিয়ে জমিনদাৰী সিস্টেম নোৱা কৰি দিছিল আৰু জমিনদাৰী সিস্টেমৰ জাগাত নতুন ল্যান্ড ৰেভিনিউ সিস্টেম আনিছিল য'ত peasant সকলে ডাইৰেক্টলি ৰজাক দিব লাগে ট্যাক্স বা ৰেভিনিউ ইয়াতে যেনেকুৱা ৰায়তবাড়ী সেটেলমেন্টত কি আছিল ব্ৰিটিছ ফাৰ্মাৰ সকলে ডাইৰেক্টলি দিব লাগে কাক ব্ৰিটিছক ডাইৰেক্টলি দিব লাগে কিন্তু কথাটো হল কি যেহেতু ডাইৰেক্টলি দিব লাগে মাজত জমিনদাৰ নাছিল যেটো ট্যাক্স ফাৰ্মাৰ সকলে ব্ৰিটিছক পে কৰিব লাগিছিল ব্ৰিটিছে হেই যেটো এমাউন্ট আছে এটো বহুত বেছি ৰাখিছিল এই কাৰণে কৈছে মেজৰ ফল্ট কি আছিল এক্সেসিভ ল্যান্ড ট্যাক্স বহুত বেছি ল্যান্ড ট্যাক্স দিব লগা হৈছিল salient feature of Rayatbari settlement peasants are the owner কাৰণ জমিনদাৰ নাছিল যেহেতু জমিনদাৰ সকল ওনাৰ নাছিল peasants were directly responsible to give revenue directly তেওঁলোকে revenue দিছিল it could be revised after 20 to 30 years কিমান বছৰৰ পিছত ৰিভাইজ হৈছিল 20 ৰ পৰা 30 বছৰ it include 51% of the British area 51% British area cover কৰিছিল মহলবাৰী সেটেলমেন্টত যদি আমি চাও মহলবাৰী সেটেলমেন্টত কি হ'ল ৰায়তবাৰী সেটেলমেন্ট জমিনদাৰী সেটেলমেন্টৰে এটা ভাগ বুলি নকবা তুমি ক'ব পাৰিবা যে it is a type of জমিনদাৰী সেটেলমেন্ট কি ক'ব পাৰিবা it is a type of জমিনদাৰী সেটেলমেন্ট বুলি ক'ব পাৰিবা কিয় কাৰণ মহলবাৰী সেটেলমেন্টত কি কৰিছিল ধৰি লোৱা যে ভিলেজ আছে দিস ইজ ভিলেজ 1 ভিলেজ 2 ভিলেজ 3 কেইবাখনো ভিলেজ একেলগে মিলি এই ভিলেজবোৰক একেলগে মিলাই মেহেল কৰি দিছিল কি বুলি কৰিছিল মেহেল কি কৰি দিছিল মেহেল এটা মেহেল বুলি কৈছিল এই বহুত কিখন ভিলেজক একেলগে মিলাই এটা মেহেল বুলি কৈছিল আৰু এটা প্ৰতিটো মেহেলৰ পৰা এটা মেহেলৰ পৰা এজন মানুহক চুজ কৰা গৈছিল কি কৰা গৈছিল চুজ one person এজন মানুহক চুজ কৰা গৈছিল আৰু সেই মানুহজনক কি বুলি কৈছিল মহলদাৰ বুলি কোৱা হৈছিল কি বুলি মহলদাৰ সেই মানুহজনক কি কৈছিল ব্ৰিটিছে যে তুমি এটা কাম কৰিবা তুমি প্ৰতিটো ফাৰ্মাৰ্ছৰ পৰা তুমি ট্যাক্স কালেক্ট কৰিবা মানে land is owned by peasant but মহলদাৰৰ কাম কি আছিল ফাৰ্মাৰ্ছ বিলাকৰ পৰা ৰেভিনিউ কালেক্ট কৰিব লাগে আৰু ব্ৰিটিছক দি দিব লাগে ঠিক আছে this is known as Mahalbari settlement or Mahalbari system it was introduced by Holt Mackenzie আৰু Robert Martins Bard আৰু Holt Mackenzie আৰম্ভ কৰিছিল কেতিয়া 1822 Punjab Central India and Western UP were the places where this settlement was introduced এইকেইটা জায়গাত এই সেটেলমেন্টটো ইন্ট্ৰোডিউস হৈছিল it comprises 30% of the British India কিমান percentage area 30% of British area comprise কৰিছিল এই সেটেলমেন্ট
salient features of the Mahalbari settlement আজিৰ আমাৰ কন্টেন্টৰ লাষ্ট স্লাইড তাৰ পিছত বহুত PYQs আমাৰ important PYQs বোৰ আছে so salient feature of Mahalbari settlement of কি আছে several villagers are grouped together and were called mahal already মই তোমালোকক কলো এই স্লাইডটোত কৈছিলো নাই বহুত কেইখন ভিলেজ একেলগে মিলাই এটা महल কৰি দিয়ে আৰু সেই महलৰ পৰা এজন মানুহ চুজ কৰে সেই মানুহজনক महलदार বুলি কোৱা হয় আৰু महलदार was responsible কিহৰ কাৰণে revenue collect kora ba kor collect korar upor kor collect kori ki koribo lage he have to give it to the British government so one person was chosen as representative of the mahal I have told you mahaldar and had duty to pay the revenue from mahal over revenue collect kori dibo lage the revenue could be revised after yat ami jodi sao zamindari ba permanent settlement ami puwa nai tat ami paichu je kor 10 বছৰলৈকে চেঞ্জ কৰা না যাব 10 বছৰৰ পিছত মেবি চেঞ্জ কৰিব পৰা যাব বাট মেহলবাৰী সেটেলমেন্ট ইয়াৰ আগত যেটো ৰায়তবাৰী সেটেলমেন্ট আছিল তাতো সেম আছিল মনত ৰাখিবা ৰায়তবাৰী সেটেলমেন্ট আৰু মহলবাৰী সেটেলমেন্টত কোৱা হৈছে যে এই সেটেলমেন্ট দুটা 30 বছৰলৈকে 20 ৰ পৰা 30 বছৰলৈকে ৰেভিনিউ চেঞ্জ কৰিব পৰা না যাব যদি ৰেভিনিউ চেঞ্জ কৰিব লগা হয় ওপৰত বা তলত কৰিব লগা হয় ৰেভিনিউ তেতিয়ালে 20 ৰ পৰা 30 বছৰ সময় ৰখিব লাগিব the revenue could not be revised after sorry the revenue could be revised could not be revised after so the revenue could be revised after 20 to 30 years 20 or 30 বছৰ পিছতে ৰিভাইজ কৰিব পৰা যাব it is known as temporary zamindari settlement because এটো zamindari settlement ৰ দৰেই দেখাটো zamindari settlement ৰ দৰেই তাৰ লগতে মিডল মেনো আছে যেনেকুৱাকে zamindari settlement ৰ জমিনদাৰ সকল আছিল তেনেকুৱাকে Mahalbari settlement of Mahallar সকল আছিল so almost zamindari settlement or dorei karone it was known as temporary zamindari settlement বুলি ইয়াক জনা যায় ঠিক আছে PYQs okay PYQs previous year question very important PYQs আমি লৈ আহিছো আজি যিবোৰ already UPSC খুদা হৈছে এই question বোৰৰ বিষয়ে আজি এতিয়া just simply আমি অলপ চাই যাম ঠিক আছে simply আমি answer to চাই যাম এই question bro fine okay প্ৰথম question who among the following was associated as secretary of Hindu female school which later came to be known as Bethune female school wow very important UPSC 2021 right UPSC 2021 আহিছিল কৈছে যে কি কৈছে কৈছে যে ইয়াৰ ভিতৰত কোনজন সেক্ৰেটাৰি আছিল হিন্দু ফিমেল স্কুলৰ আৰু এই হিন্দু ফিমেল স্কুলখনে পিছলৈ কি হিচাপে জনা গল বেথুন ফিমেল স্কুল হিচাপে জনা গল অপচন আছে আনি বেসান্ত দেবেন্দ্ৰনাথ টেগৰ ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ নে সৰোজনী নাইডু the correct option is option number C it was ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ ইয়াৰ আছে এক্সপ্লেনেশন চাই লবা পৰা এতিন পিছত কি হৈছিল এক্সপ্লেনেশন খিনি মই এতিয়া তোমালোকৰ লগত ডিসকাস নকৰো as because আমি কন্টেন্ট খিনি চালু আৰু ইয়াৰ এক্সপ্লেনেশন খিনি তোমালোকে নিজে চাই লবা যেতিয়া তোমালোকে পিপিটি টো পাবা তেতিয়া তোমালোকে বস্তুখিনি নিজে চাই লবা তোমালোকে বেচটো অবিয়াসলি পিপিটি টো পাবা তেতিয়া তোমালোকে নিজে চাই লবা ইয়াৰ অপচনটো হ'ব ঈশ্বৰ চন্দ্ৰ যেটো মোৰো গাটো বেয়া গমে পাইছা তোমালোকে হয় নহয় নেক্সট কোৱেশ্চন in the context of the Indian history the Rakhmabai case of 1884 revolved around ইয়াৰ ভিতৰত কোনটোৰ চাৰিওফালে ঘূৰে Rakhmabai case of 1884 পলিটিৰ আন্ডাৰত এই কোৱেশ্চনটো আহে এই কোৱেশ্চনটো ইন্ডিয়ান হিষ্ট্ৰি আন্ডাৰত আহে কি হ'ব আনসাৰ ধন কি হ'ব আনসাৰ women's right to gain education Rakhmabai case of women's right to gain education or বিৰুদ্ধে বিষয়ে কোৱা হৈছে নেকি নাই কোৱা women's right to gain education বিষয়ে কোৱা নাই age of consent yes age of consent or বিষয়ে কৈছে আৰু restitution of conjugal rights or বা marriage or বিষয়ে ইয়াত উল্লেখ কৰিছে select the correct answer using the code given below 2 and 3 হ'ব হয় নহয় b হয়নে yes so ৰাখমা বিকাজিৰ কথা আছে ইয়াত চাই লবা হে এই বস্তুখিনি চাই লবা ধন as because already তোমালোকে মানে এই বস্তুখিনি তোমালোকে obviously পাবা যেটো আমাৰ এপত আছে এপত তোমালোকে পাবা CSP IS Academy তোমালোকে Android or Play Store পৰা ডাউনলোড কৰিব পাৰা নহয়তো বা
আধা খোৱা আপেলটোত যে আছে iOS তাৰ পৰা ডাউনলোড কৰিব পাৰা তাত তোমালোকে পিপিটিটো পাবা সৰি মানে এপটো পাবা তাত জয়েন হ'ব পাৰা APSC Prelims Crash Course 100 টকা যেটো গুৰু দক্ষিণা তাত জয়েন হৈ এই বস্তুখিনি পাব পাৰা the Vital Vidvansa, the first monthly journal to have the untouchable people as its target audience was published. The very important question. UPSC 2020 बहुत बेसी important non. बहुत बेसी important question. চোৱা ইয়াত কিহৰ বিষয়ে কৈছে untouchable এটো চোৱা এখন প্ৰথম monthly magazine এখন এনেকুৱা মাহেকীয়া magazine এখন আছিল Vital Vidvansa এই magazine খন mainly কাক টার্গেট করে লিখা আছিল জানা যেবোৰ আনটাচেবল পিপল আছিল আগতে আনটাচেবল পিপল আছিল তো জানা নাই শুদ্ৰ সকলক আনটাচেবল যে দলিত এই মুছলমান বামুন বিলাকতো চোৱাই নাছিল আজিৰ বামুন লগনে এইফালে মেৰিয়াই লয় ওকে তো সৰি বাট কথাটো হল কি মোক বেয়া নাপাবা মই এই কাৰণেই কৈছো যে আজিৰ সময়ত বেদিক পিৰিয়ডৰ সময়ৰ পৰা যদি আমি বেদিক হিন্দুইজমৰ বিষয়ে যদি আমি চাই আহো তো আমি পাও যে বেদিক পিৰিয়ডৰ পৰা বেদিক হিন্দুইজমৰ এই যেটো প্ৰথা আছিল অলমোস্ট 19th সেঞ্চুৰীৰ আগলৈকে আমি দেখিবলৈ পাও যে যিবোৰ হাই বৰ্ণৰ মানুহ আছিল অবিয়াসলি তোমালোকে যদি ঋগবেদৰ কথা জানা তোমালোকে গম পোৱা যে ঋগবেদত 10টা চেপ্টাৰ আছে আৰু 10th মণ্ডলা মানে 10 নম্বৰ চেপ্টাৰত পুৰুষা সূক্তৰ বিষয়ে উল্লেখ আছে আৰু এই পুৰুষা সূক্তত কিহৰ বিষয়ে উল্লেখ আছে four varnasৰ বিষয়ে উল্লেখ আছে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ according to পুৰুষা সূক্ত Brahmana was born from the mouth of the Brahma Kshatriya was born from the arm of the Brahma Vaishya was born from the thigh of the Brahma and Shudra was born from the feet of the Brahma তো এই বস্তুৰ প্ৰথাটো মানে অলমোস্ট 1900 খ্ৰীষ্টাব্দৰ আগৰ ভাগত early 19th century ফলে কি হৈছিল বহুত বেছিকে প্ৰচলন হৈছিল আনটাচেবিলিটি কিবা কানি ব্ৰাহ্মণ বিলাকে বেছিকে কৰিছিল আজিৰ সময়ত মই এই কাৰণেই কৈছো অলগতে যেটো কথা কলো যে লগনৰ কথাটো এই কাৰণেই কলো যে আজিৰ সময়ত বামুণ বিলাক বা ব্ৰাহ্মণ বিলাক সজাগ হৈছে সকলোকে সমান চকুৰে চোৱা হৈছে নট অনলি ব্ৰাহ্মণ ক্ষত্ৰিয়বোৰো সজাগ হৈছে ক্ষত্ৰিয়বোৰে সকলোকে সমান চকুৰে চাই বৈশ্যবোৰেও শূদ্ৰবোৰৰ লগত ডিফাৰেন্সিয়েট নকৰে আজিৰ সময়ত আমি সকলো সমান হৈ গৈছো নে নাই আধুনিকতাৰ প্ৰভাৱতেই হওক বা যিকোনো প্ৰভাৱতেই হওক আমি সকলোবোৰ সমান হৈ গৈছো আৰু আমি সকলোৱে ইজনে ইজনৰ লগত মিলিব শিকিছো আৰু যদি এই বস্তু নহলে হয় যদি আগৰ দৰে হৈ থাকিলে হয় আনটাচেবিলিটি যদি থাকিলে হয় তেতিয়াহলে তোমালোকে গম পালা হয় যে কেনেকুৱা এটা পৰিস্থিতি কেনেকুৱা এখন সমাজ গঢ় লৈ উঠে মানে এইবোৰ যিবোৰ ব্ৰাহ্মণ সমাজ বা আমি এনেকুৱা সমাজত পঢ়িছিলো যে ইভিল প্ৰেক্টিস এইবোৰ ইভিল প্ৰেক্টিসই আছিল ন তাৰ বিষয়ে কৈছিলো সেই কাৰণে মই কৈছো বেয়া নাভাবা যেতিয়া মই এনেকুৱাকে দিছো ঠিক আছে ওকে So, Vital Vidvansak এনেকুৱা মাহেকীয়া জাৰ্নেল যোনে untouchable people বিলাকক টাৰ্গেট কৰি লৈছিল ইয়াত কৈছে যে কোনে পাবলিশ কৰিছিল UPSC 2020 গোপাল বাবা ওয়ালাঙ্গার মানে বাবা ওয়ালাঙ্গার নে জ্যোতিবা ফুলে নে মোহনদাস করমচন্দ গান্ধী নে ভীমরাও রামজি আম্বেদকর ইয়াৰ কারেক্ট অপশনটো কি হ'ব ইট ইজ বাবা ওয়ালাঙ্গার মনত ৰাখিবা বাবা ওয়ালাঙ্কার গোপাল বাবা ওয়ালাঙ্কার গোপাল কৃষ্ণ consider the following pairs movement organization leader all India anti untouchability league কোনে কৰিছিল মহাত্মা গান্ধী ইয়াত আছে all India kisan sabha ইয়াত আছে স্বামী শাহজানন সৰস্বতী self respect movement আছে EV ramaswamy naikar কি হল आंसर দিছা কোনোবাই সি দিছে নেকি হ্যাঁ সোয়া All India Anti Untouchability League it is by Mahatma Gandhi All India Kisan Sabha by Swami Sahajanand Saraswati right Self Respect Movement EV Ramaswamy Naikar which of the following given pairs is correctly matched it is 1 2 and 3 all are correctly matched yes or no Option number D is no. Yes. Which of the following statement is correct regarding Brahmo Hamas? It opposed idolatry, idol worship opposed করেছিল না নাই Brahmo Hamas কি করেছিল? It opposed idolatry বলি আছে idolatry
It opposed idolatry. Sorry, বেমাৰৰ কাৰণে মানে মই কথাই বুটি উঠা নাই ঠিক আছে it opposed idolatry idol worship কৰিছিল হয় শুদ্ধ it denied the need for a priestly class for the interpretation of the religious texts yes religious texts পঢ়িবৰ কাৰণে priestly class নালাগে তো ব্ৰাহ্ম সমাজৰ মতে it popularized the doctrine that the Vedas are infallible না না Vedas are infallible বুলি doctrine popularize কৰা নাছিল কিয় কৰিব select the correct answer using code given below correct হৈ দিছে ন correct answer. Select the correct answer using the code given. Correct answer. 1, 2 only. 1, 2. Option number B. B one. Yes, B. It is silo ever. Okay, that's. Consider the following statement. Ishwar Chandra Vidyasagar founded the Bethune School at Calcutta with the main aim of encouraging education for women. Encouraging education for women. Yes, Bethune School, all over the Porishino. Bankim Chandra Satyaveda was the first graduate of Calcutta University. Yes, Calcutta University prothom graduate kono sil Bankim Chandra Satyaveda. Keshav Chandra Sen's campaign against sati lead to the enactment of law to ban sati by the Governor General. Keshav Chandra Sen kota hai aru ban sati 1829 Rajaram Mohan Roy. So 1, 2 correct statement original nai UPSC 2005 1, 2 B. Yes, B. Consider the following statement. Arya Samaj was founded in 1835. Arya Samaj ketia formed hua boli koise? Arya Samaj ketia formed hua boli koise? Arya Samaj ketia formed hua boli koise? 1835 hoy neki? Pori uthisu. Lala Lajpat Rai opposed the appeal of Arya Samaj to the authority of Veda. Lala Lajpat Rai ki korisil? Arya Samajor appeal opposed korisil to the authority of Veda in support of its social reform program. Rasor authority Arya Samajor itu appeal asil hetu ki kora boli koise oppose kora boli koise kone koise Lala Lajpat Rai thik ase so this is not correct oppose kora nasil Arya Samajor under Keshav Chandra Sen the Brahmo Samaj campaigned for women's education yes ami Keshav Chandra Sen support porichulu nai Brahmo Samaj was campaign for women education Vinoba Bhave founded the Sarvodaya Samaj to work among refugees very important monot rakhiba Vinoba Bhave ki korisil Sarvodaya Samaj in found korisil kior karone refugee kolor karone kaam koribor karone 3 and 4 which of the following statements are correct 3 and 4 option number D hoy na noy yes D Satya Sadak Samaj Sabha organized Satya Sadak Sabha ami already porichulu Satya Sadak Sabhar kotha Satya Sadak Sabha ki hoy a movement for upliftment of tribals in Bihar na a temple entry movement in Gujarat na an anti-caste movement in Maharashtra obviously Maharashtra ami porichilo na a person peasant movement in Punjab see ase na next which among the following event happened earliest kunto hokre arambhonito hoisil Swami Dayanand Saraswati established Arya Samaj tumalake time period to gom poa tumalake time period gom poa ne nai time period gom poa tumalake ঠিক আছে এক সেকেন্ড Swami Dayanand Saraswati established Arya Samaj 1875 আছিল done etu Dinabandhu Mitra wrote Nil Darpan Dinabandhu Mitra Nil Darpan likhisil 1859 ত Bankim Chandra Chattopadhyay wrote Anandamath monot rakhiba 1882 sonot jitu time of Hunter Commission আহিছিল Lord Riponor সময়ত for educational reforms এই সময়তে Bankim Chandra Chattopadhyay Anandamath লিখিছিল
Satyendra Tagore became the first Indian to succeed in the Indian Civil Service Examination 1863 1863 চন তো আমাক সুধিছে which among the following event happened earliest B হ'ব B yes আছে ইয়াত consider the following pairs Radhakanta Dev প্ৰথম president of the British Indian Association Gujulu Lakshmina Minarasu okay Lakshminarasu Gujulu কি নাম হাদন Lakshminarasu Chetty মই যিমান বাৰে ওর নাম পঢ়ো ন মই প্রতিবার ফুসু এনেকুৱাকে এই লাই লফা রুলে এজু এই টু সেম হ্যাঁ So, consider following pairs. Radhakanta Dev, first president of the British Indian Association. Yes, British Indian Association or Pratham president asil Radhakanta Dev. British Indian Association or Pratham Sabhapati asil kun? Pratham Sabhapati asil Radhakrishna Dev. Radhakanta Dev. Radhakanta Dev Pratham Sabhapati asil British Indian Association. Next, jodi ami statement to saw. Next, jodi ami statement to saw. Gujulu Lakshminarasu Chetty, founder of the Madras Mahajan Sabha. Madras Mahajan Sabhar founder Teo Nasil. It is P. Anand Charlu. Ki asil? P. Anand Charlu. P. Ananda Charlu was the founder of Madras Mahajana Sabha. So, he can do full. Surendranath Banerjee, he was the founder of the Indian Association. Yes, correct. Which of the following is the correctly match 1 or 3? 1 and 3. Okay. Who among the following started the Aligarh movement? Which of the following statement accurately describes the contribution of Raja Ram Mohan Roy to social reforms in 19th century in India? 19th century in India. He established the Brahmo Samaj in 1828 to promote monotheism and challenge idol worship. Yes. He founded the Arya Samaj. He led the Aligarh. He started the Theosophical Society. Nah, I already. So option number A is correct. Choose the incorrect statement from the following about the Theosophical Society. It played an important role in the revival of Buddhism. In India. Choose the incorrect statement from the following about the Theosophical Society. Incorrect statement to Uliabodisi. It played an important role in the revival of Buddhism. Alap solop hobo para Buddhism or jitu Vajrayana sect jeti ancient history poriba tumalage tar alap solop revival hoisil thik ase tumalage device Buddhism gor pora under the leadership of Ani Besant in 1893 the society gathered strength. Very cool. Under the leadership of Ani Besant in 1893 the society gathered strength. ঠিক আছে এইটো ভুল এইটো তো ইনকারেক্ট ন 1893 কেনে গwa থাকে established 1889 not yes 1889 in 1879 the headquarters of this organization was set up at Adyar Chennai etiale officially announced howa nasil ঠিক আছে 1879 le officially announced howa nasil but headquarters to prothomatu Chennai le shift kora goisil Adyar The Socio-Religious Society was founded by Colonel Olcott and Madam Blavatsky in the USA. It was already porilu. So, which is the incorrect statement? It is option number B.
So, thank you so much everyone. এতিয়া মই তোমালোকৰ লগত 2 মিনিট এটা কথা পাতিম, বেছি নাপাতো, যেহেতু মই মানুহজন অলপ বেমাৰী হৈ আছো। মই মাফলাৰ সাফলাৰ লৈ আহিছো, মাফলাৰ থৈ দিছো, এতিয়া গাড়ী চলাই যোৱাতে মাফলাৰটো মই so I hope তোমালোকে বস্তুখিনি বুজি পালা। মনৰ পৰা এটা কথা কওঁ, ক্লাছ 1 পৰা আজি ক্লাছ নম্বৰ 4 আমি কমপ্লিট কৰিলো। যদি তোমালোকে সঁচা অৰ্থত গোটেইকেইটা ক্লাছ চাইছা বা কাৰোবাক যদি কৈছা চাবৰ কাৰণে, আই হোপ তোমালোকে ইউৰোপিয়ান ইনভেজনৰ পৰা এতিয়ালৈকে বহুত বস্তু শিকিলা যদি ভালদৰে মন দি পঢ়িছা, আৰু এনেকুৱাকৈ থাকিবা। যেটো প্ৰতিশ্ৰুতি দিয়া গৈছে, এতিয়া বাৰু ইমান ষ্টুডেন্ট নাই, ষ্টুডেন্টবিলাকে গমেই পোৱা নাই নে কিয়ে হৈছে, আমি গম নাপাওঁ। বাট এটা সময় আহিব যেতিয়া ইয়াৰ ভ্যালুটো অসমৰ সকলো ছাত্ৰ ছাত্ৰীয়ে বুজি পাব। CSAP IS একাডেমিয়ে কি কৰিব গৈ আছিল বা কি কৰিলে অলৰেডি, তো সেই বস্তুখিনি এটা সময়ত সকলো ষ্টুডেন্টে গম পাব। বহুত বেছি মৰম তোমালোকলৈ, বহুত বহুত ধন্যবাদ। যদি কিবা ক'ব লগা আছে তোমালোকে এতিয়া মোক সুধিব পাৰা, 2 মিনিট এটা। ওকে, ষ্টুডেন্ট নাই বাৰু, যি কি নহওক, যিকেইজন আছা। মনোজ, বহুত দিনৰ মনত চাগে ন? এটা সময় আছিল ধন, উৰাই উৰাই ক্লাছ কৰিছিলো মই, ধাৰাসাৰ নলেজ দিছিলো, এতিয়াও দিওঁ বাৰু। এতিয়া আগতে যিটো মই একদম হেৰি কৰিছিলো 2020-21 সময়ত, এতিয়া অলপ ডাঙৰ হলো ন, জেণ্টেল হৈ গলো মানুহজন। বাট আগতেও জেণ্টেল আছিলো যদিও মানে একদম উৰি উৰি ক্লাছ কৰিছিলো, ফালি পেলাইছিলো, মাইক বেয়া কৰি পেলাওঁ মই, চিঞৰি চিঞৰি, বুজি পালা? এতিয়াও মই চিঞৰো, কিন্তু আজি যিহেতু মোৰ বেমাৰ, এইকেইদিন বেমাৰ, সেইকাৰণে যোৱা কালিৰ পৰা এই 2 দিন অলপ চিঞৰা নাই, বাকী 2 দিন তথাপিও চিঞৰিছিলো মই। তো ভাল হ'ব দিয়া, আকৌ উৰাম মই। ভেৰি গুড ডিপ, থেংক ইউ। এনচাৰ ৰাইটিঙৰ কথা আমি ডিছকাছ কৰিম প্ৰাঞ্জিত পিছলৈ, যেতিয়া এতিয়া আমাৰ মেইন ফ'কাছ হ'ব লাগে। শুনা, মেইন ফ'কাছ ৰাখা প্ৰিলিমছত। এবাৰ যদি প্ৰিলিমছটো ক্লিয়াৰ কৰি ওলাই দিব পাৰা ন, তুমি মেইনছৰ কাৰণে যিটো জোচ পাবা ধৰ, তুমি নিজে নিজেই আগবাঢ়ি যাবা, ঠিক আছে? চ' এতিয়া মেইন ফ'কাছ প্ৰিলিমছত। এবাৰ প্ৰিলিমছ ওলোৱা যেন লাগিল, 100 বা 120 মান তুমি পাম বুলি ফিক্সড হৈ গ'লা, তুমি ডিৰেক্টলি মেইনছৰ কাৰণে এনেকুৱা জোচ আহিব ন, চেল্ফ কনফিডেন্স আহিব নিজৰ মনত, আৰম্ভ হৈ যাব। তো এতিয়া স্যাৰ 100ৰ পিছত টেষ্ট সিৰিজ পাম, টেষ্ট সিৰিজটো বাদেই দিয়া ন, টেষ্ট সিৰিজ মোৰ দেন সাফিচিয়েন্ট। বেলেগ কোচিং ইনষ্টিটিউটে 20,000 যিমান টেষ্ট সিৰিজ দি আছে, 100 টকা দিমান পাবা। মেগজিন, গোটেই মেগজিন পাবা, ক্লাছৰ পিপিটিবোৰ পাবা, বাকি মেটেৰিয়েলছবোৰ পাবা, তাৰ লগতে ক্লাছবোৰটো ফ্ৰী আছে, সিস্টেমেটিক। পলিটিৰ এতিয়ালৈকে 4টা ক্লাছ গ'ল, মডাৰ্ণ হিষ্ট্ৰী 4টা ক্লাছ গ'ল, আৰু 4টা ক্লাছত মডাৰ্ণ হিষ্ট্ৰী কমপ্লিট হ'ব, তাৰপিছত এনচিয়েন্ট হিষ্ট্ৰী ক্লাছ হ'ব, তাৰপিছত মেডিভেল ইণ্ডিয়ান হিষ্ট্ৰী ক্লাছ হ'ব, হৈ থাকিব, সিস্টেমেটিক হৈ থাকিব, বুজি পালা? আৰু সেই গোটেইবোৰে খতম। সেইখন দ্বীপ অলপ পোৱাটো টান আছে বৰ্তমান সময়ত। সেইখনৰ সংকলনটো হোৱা নাই এতিয়ালৈকে। কথাটো হ'ল কি, সেইখন মই এই তেতিয়াই এৰি দিছিলো ছফ্ট কপি, আজিৰ পৰা 5 মাহ মানৰ পৰা। সেইখন বুক আছে, বহুতৰ তাত আছে। বাট হেৰি কৰি আছো, মোৰ টেলিগ্ৰাম চেনেলত জইন হৈ ল'বা, তাত আমি চাম। ট্ৰানজিট হৈ যাব, এইবাৰ হৈ যাব নিশ্চয়। হিমাংশু, মিৰাজ, CSAT মেথছ পাৰিবা, চেষ্টা কৰিব লাগিব। মেথছৰ কাৰণে অলপ এক্সট্ৰা সময় লোৱা, তেতিয়া ভাল হ'ব, ঠিক আছে? মেথছৰ কাৰণে অলপ এক্সট্ৰা সময় লোৱা, তেতিয়া ভাল হ'ব। চ' থেংক ইউ ছ' মাছ এভৰিৱান, বহুত মৰম, বহুত ভাল পোৱা, ভালদৰে পঢ়ি থাকিবা। মই এতিয়া যাওঁ বতাহ খাই খাই, অলপ ভাত খাওঁ, ভাত বনাওঁগৈ, ভাত বনাই কিনে ভাত খাম, তাৰপিছত শুই যাম। আকৌ কালি ৰাতিপুৱা মোৰ ক্লাছ আছে অফলাইন। থেংক ইউ ছ' মাছ এভৰিৱান, বহুত মৰম, বহুত ভাল পোৱা, ভালদৰে পঢ়ি থাকিবা। লগ পাম তোমালোকক নেক্সট ক্লাছত, মানে অহাকালিৰ ক্লাছত, ছেটাৰডে। তেতিয়ালৈ বহুত বেছি মৰম, জয় অসম।